Welcome to all to my live class. So today we are going to discuss about one important topics from the genetics part. We are discussing few important part of the genetics already in our previous classes. So now today also we will take one that kind of part, that kind of events which are most important for you, which are present in your syllabus also. So আমি হেখিনি চাও সো জেনেটিক্স পাৰ্টটো মই এই কাৰণে লৈ আছো যে জেনেটিক্সত যেতিয়া প্ৰবলেমবিলাক আহে প্ৰবলেমবিলাক কৰিবলৈ প্ৰথমতে সহজ যেন লাগে বাট লেটাৰ অন উই হেভ সিন দ্যাট লটস অফ কনফিউজন এৰাইজেছ ইন দ্যাট পাৰ্টিকুলাৰ পাৰ্ট সো ওকে টুডে উই আৰ গোইং টু ডিসকাস এবাউট ফার্স্ট পলিজেনিক ট্ৰেইট আমি ডিসকাস কৰিম দ্য পলিজেনিক ট্ৰেইট. So we'll see that one. The polygenic trait বা polygenic character যেটোক আমি quantitative inheritance বুলি কওঁ. Quantitative inheritance আমি মেন্ডেলিয়ান ইনহেৰিটেন্স খিনি ষ্টাডি কৰিছোঁ. মেন্ডেলিয়ান ইনহেৰিটেন্স কি কৈছিলে মেন্ডেলে যে how a character is inherited from one generation to the next which are mainly controlled by one gene. The মেন্ডেলৰ যিবিলাক কেৰেক্টাৰ মেন্ডেলে যিবিলাক পি প্লাণ্টত কেৰেক্টাৰ লৈছিল প্ৰত্যেকটো কেৰেক্টাৰেই এটা এটা জিনে কণ্ট্ৰোল কৰা কেৰেক্টাৰ সিঙ্গল জিন কণ্ট্ৰোল দ্য কেৰেক্টাৰ দ্য জিন that are always present in paired condition. One pair of alleles are present in an individual. এটা জিনৰে এটা ইন্ডিভিজুৱেলত এটা পেয়াৰ থাকে এটা পেয়াৰ এলিল থাকে. The paired allele can control the character of that particular gene. ঠিক আছে এটা মেন্ডেলিয়ান ক্যারেক্টার যিবিলাক আমি আগতে পঢ়িছিলোঁ যে মনোহাইব্ৰিড ক্ৰছত আমি হাইট অফ দ্য প্লান্ট যিটো ক্যাৰেক্টাৰ তাত আমি দুটা এলিল পাইছিলোঁ এটা টল আৰু এটা ডৱাৰ্ফ ডমিনেণ্ট ৰিচেছিভ এলিল সো একেটা জিনৰে দুটা ৰূপ ডমিনেণ্ট বা ৰিচেছিভ বুলি যিটো আমি কওঁ দুটা ৰূপ একচুৱেলি দুটা এলিলিক ফৰ্ম. এতিয়া হাইট ক্যাৰেক্টাৰটো পি প্লান্টৰ হাইট ক্যাৰেক্টাৰটো সেই এজোৰ জিন বা এটা জিনে কণ্ট্ৰোল কৰা ক্যাৰেক্টাৰ. সেইকাৰণে আমি যদি মেন্ডেলিয়ান ক্যাৰেক্টাৰ কথা কওঁ আমি মেন্ডেলিয়ান ক্যাৰেক্টাৰবিলাক কি হয় মেন্ডেলিয়ান ট্ৰেইট বুলি যদি আমি কওঁ মেন্ডেলিয়ান ট্ৰেইট যিবিলাক কোৱা হয় বা মেন্ডেলিয়ান ক্যাৰেক্টাৰবিলাক সেইবিলাকক কোৱা হয় মনোজেনিক ট্ৰেইট. সিঙ্গল জিন কণ্ট্ৰোল দ্য ক্যাৰেক্টাৰ. মেন্ডেলিয়ান ক্যাৰেক্টাৰবিলাক মনোজেনিক ট্ৰেইট বুলি কোৱা হয়. সিঙ্গল জিন কণ্ট্ৰোল দ্য ক্যাৰেক্টাৰ. ওকে এতিয়া মনোজেনিক ট্ৰেইটত কি হয় যে এটা ট্ৰেইটৰ দুটা ফৰ্ম থাকে ডমিনেণ্ট আৰু ৰিচেছিভ. এটা ক্যাৰেক্টাৰ দুটা ফৰ্ম ডমিনেণ্ট আৰু ৰিচেছিভ. এতিয়া সেই মনোজেনিক ট্ৰেইটত কি হয় এটা ইণ্ডিভিজুৱেলত ডমিনেণ্ট এলিল আছে নে ৰিচেছিভ এলিল আছে তাৰ ওপৰত ডিপেণ্ড কৰি ক্যাৰেক্টাৰটো এক্সপ্ৰেছ হয়. যদি এটা ইণ্ডিভিজুৱেলত আমি কওঁ যে কেপিটেল টি আছে তেতিয়া আমি টল বুলি জানো. কেপিটেল টি স্মল টি থাকিলেও টল হয় স্মল টি থাকিলে ডৱাৰ্ফ হয়. এতিয়া ক্যাৰেক্টাৰটো এক্সপ্ৰেছ কাৰ ওপৰত ডিপেণ্ড কৰি হৈছে সেই ক্যাৰেক্টাৰটো যে এক্সপ্ৰেছ হৈছে ফিনোটাইপিক ক্যাৰেক্টাৰটো যে এক্সপ্ৰেছ হৈছে ইণ্ডিভিজুৱেলটোত কিহৰ ওপৰত বেছ কৰি এই টাইপ অফ এলিল প্ৰেজেণ্ট ইন দ্য ইণ্ডিভিজুৱেল কেনেকুৱা ধৰণৰ এলিল ইণ্ডিভিজুৱেলটোত আছে তাৰ ওপৰত বেছ কৰি ক্যাৰেক্টাৰটো এক্সপ্ৰেছ হৈছে. সেইকাৰণে যিটো মেন্ডেলিয়ান ক্যাৰেক্টাৰৰ যিটো এক্সপ্ৰেছন সেই এক্সপ্ৰেছনটো ডিপেণ্ড কৰে কিহৰ ওপৰত কোৱালিটি অফ এলিল যে কি কোৱালিটিৰ এলিল ইণ্ডিভিজুৱেলটোত আছে ডমিনেণ্ট এলিল বা ৰিচেছিভ এলিল কোনটো কোৱালিটি এলিল ইণ্ডিভিজুৱেলটো থাকে তাৰ ওপৰত বেছ কৰি ক্যাৰেক্টাৰটো এক্সপ্ৰেছ হয় তাত. এতিয়া এটা ইণ্ডিভিজুৱেলত যেতিয়া ডমিনেণ্ট এলিল হোমোজাইগাছ কণ্ডিশ্যন বা হিটাৰজাইগাছ কণ্ডিশ্যন এই দুইটা কণ্ডিশ্যনত থাকিলেই তেহে টল হয়. হোমোজাইগাছ ৰিচেছিভ যদি থাকে তেতিয়াহ'লে ডৱাৰ্ফ হয়. এতিয়া ডিপেণ্ড কৰিছে কিহৰ ওপৰত যে কি কোৱালিটি এলিল ইণ্ডিভিজুৱেলটোত আছে. সেইকাৰণে মেন্ডেলিয়ান ট্ৰেইটবিলাক যিবিলাকক মনোজেনিক ট্ৰেইট বুলি কয় এজোৰ জিনে কণ্ট্ৰোল কৰা যি কেৰেক্টাৰ তেহেঁতৰ এক্সপ্ৰেছনটো কিহৰ ওপৰত ডিপেণ্ড কৰিছে কোৱালিটি অফ এলিলৰ ওপৰত যে ইণ্ডিভিজুৱেলটোত কি কোৱালিটিৰ এলিল আছে তাৰ ওপৰত ডিপেণ্ড কৰিছে. সেইকাৰণে তেহেঁতৰ ইনহেৰিটেন্সটো কোৱা হয় qualitative inheritance. Mendelian inheritance, it is called
কোৱালিটেটিভ ইনহেৰিটেন্স বুলি কোৱা হয়। কোৱালিটেটিভ ইনহেৰিটেন্স, কোৱালিটি অফ এলিল ডিটাৰমাইন দ্য এক্সপ্ৰেছন, কোৱালিটি অফ এলিল ডিটাৰমাইন দ্য এক্সপ্ৰেছন, সেইকাৰণে এইটো কোৱা হৈছে কোৱালিটেটিভ ইনহেৰিটেন্স। এতিয়া তুমি ভাবাচোন হিউমেনৰ ক্ষেত্ৰত যদি তেনেকুৱা হ'লহেঁতেন যে আমাৰ এটা কেৰেক্টাৰ যেনেকৈ হাইট কেৰেক্টাৰটোৱে যদি এজৰ জিনে কণ্ট্ৰল কৰিলেহেঁতেন তেতিয়াহ'লে কি হ'লহেঁতেন, যে এটা গ্ৰুপ তল হ'লহেঁতেন, এটা গ্ৰুপ ডুৱাৰ্ফ হ'লহেঁতেন। ইয়াত এতিয়া তল আৰু ডুৱাৰ্ফ যিটো পি প্লেণ্টত কৈছে, মেণ্ডেলৰ মতে তল আছিল হুইচ আৰ মোৰ দেন 1 মিটাৰ হাইট, 100 চেণ্টিমিটাৰ হাইটত ওপৰত থকা অৰ্গেনিজমবিলাক পি প্লেণ্টবিলাকক তেওঁ তল বুলি কৈছিলে, আৰু ডুৱাৰ্ফ প্লেণ্টবিলাক আছিল 22 to 44 চেণ্টিমিটাৰ হাইট, 22 পৰা 44 চেণ্টিমিটাৰ হাইটত থকা ইণ্ডিভিজুৱেলবিলাকক তেওঁ ডুৱাৰ্ফ বুলি কৈছিলে। তাৰ মাজত কোনো ইণ্টাৰমিডিয়েট নাই যে 70 চেণ্টিমিটাৰ হাইট থাকিব, 80 চেণ্টিমিটাৰ হাইট থাকিব। যদি এটা পি প্লেণ্ট কমপ্লিট মেচিউৰ্ড হয়, সেই ইণ্টাৰমিডিয়েট হাইটত নাই, হয় তল হ'ব নহয় ডুৱাৰ্ফ হ'ব। এতিয়া যদি হিউমেনতো তেনেকুৱা হ'লহেঁতেন যে হিউমেনৰ হাইট কেৰেক্টাৰটো যদি এজৰ জিনে কণ্ট্ৰল কৰিলেহেঁতেন তেতিয়াহ'লে আমি কি পালোহেঁতেন যে ওৱান গ্ৰুপ অফ হিউমেন হুইচ আৰ টলাৰ ইফ দে আৰ হেভিং ডমিনেণ্ট এলিল, যে ধৰি লোৱা যে তল ইণ্ডিভিজুৱেলবিলাক 6 ফুটৰ ওখ, চববিলাকে 6 ফুটৰ ওখ, আৰু ডুৱাৰ্ফ ইণ্ডিভিজুৱেল বোলে যদি সমজেগাৰ ৰিচেচিভ থাকে ডুৱাৰ্ফ হ'লে বোলে 3 ফুটৰ তলত, চ' মাজত আৰু কোনো নাহিলেহেঁতেন। চ' ডমিনেণ্ট এলিল থাকিলে 6 ফুটৰ ওপৰত গুচি যাব, দুইটা ৰিচেচিভ এলিল থাকিলে 3 ফুটৰ তলত গুচি যাব, তেতিয়া কেনেকুৱা হ'লহেঁতেন। কিন্তু আমাৰতো তেনেকুৱা হোৱা নাই। আৱাৰ কেৰেক্টাৰ্ছ আৰ নট লাইক দিছ, আৱাৰ হাইট কেৰেক্টাৰ ইট ইজ নট লাইক দিছ। আমাৰ হিউমেনৰ হাইটত যদি আমি চাওঁ, উই হেভ চিন 1.5 feet to more than 8 feet height having people. গ্ৰেডেড এক্সপ্ৰেছন, যে গ্ৰেডেশ্যনত আছে যে 1.5ৰ পৰা তুমি 8 ফিটলৈকে গ্ৰেডেড এক্সপ্ৰেছন আছে, তাৰ মাজত চব আছে। কাৰণটো কি? যেতিয়া এজৰ জিনে কেৰেক্টাৰ কণ্ট্ৰল কৰে, কেৰেক্টাৰ ডমিনেণ্ট থাকিলে ডমিনেণ্ট কেৰেক্টাৰ আহিব, ৰিচেচিভ থাকিলে ৰিচেচিভ হ'ব, দুটাহে এক্সপ্ৰেছন হ'ব। কিন্তু যদি কেৰেক্টাৰবিলাক এজৰ জিনে কণ্ট্ৰল নকৰে তেতিয়া কি হ'ব? এতিয়া আমি তেনেকুৱা ধৰণৰ কেৰেক্টাৰ আমি লৈছোঁ, যিবিলাক কেৰেক্টাৰ মোৰ দেন 1 পেয়াৰ অফ জিনে কণ্ট্ৰল কৰা। ইফ এ কেৰেক্টাৰ অফ দ্য ইণ্ডিভিজুৱেল ইজ কণ্ট্ৰল বাই মোৰ দেন 1 পেয়াৰ অফ জিন, or 2 পেয়াৰ অফ জিন, or 3 পেয়াৰ অফ জিন, or 4 পেয়াৰ অফ জিন, যদি এনেকুৱা কেৰেক্টাৰ হয় যিবিলাক কেৰেক্টাৰ বোলে 3যোৰ জিনে কণ্ট্ৰল কৰে, 4যোৰ জিনে কণ্ট্ৰল কৰে, চ' এনেকুৱা ধৰণৰ কেৰেক্টাৰবিলাক যেতিয়া কেৰেক্টাৰটো মোৰ দেন 2 পেয়াৰ্ছ পাৰ্টিকুলাৰলি কোৱা হয়, বা 2 পেয়াৰ্ছো আমি ক'ব পাৰোঁ, যে যেতিয়া এজোৰতকৈ বেছি জিনে যেতিয়া কেৰেক্টাৰ এটা কণ্ট্ৰল কৰে, সেই কেৰেক্টাৰটো কোৱা হয় পলিজেনিক কেৰেক্টাৰ বা পলিজেনিক ট্ৰেইট। ইয়াত আমি ডেফিনেশ্যন লিখিছে, when one phenotypic character is controlled by more than 1 gene, এটাতকৈ বেছি জিনে যদি কণ্ট্ৰল কৰে বা more than 1 pair of gene, it is called polygenic inheritance. More than 1 pair of gene, more than 1 pair of gene, if control the character, so then it is called polygenic character, polygenic trait. এতিয়া পলিজেনিক ট্ৰেইটৰ কি হয়, এটা জিনৰ এজোৰ এলিল থাকে, যদি কেৰেক্টাৰটো 2যোৰ জিনে কণ্ট্ৰল কৰে টোটেল এলিল আহিব 4টা। অ'কে, এতিয়া 4টা এলিলে লগ লাগি এটা কেৰেক্টাৰ শ্ব' কৰে। মোৰ দেন 1 পেয়াৰ অফ জিন কণ্ট্ৰল দ্য কেৰেক্টাৰ, ফৰ এক্সাম্পল 2 পেয়াৰ্ছ অফ জিন, অৰ মেবি 3 পেয়াৰ্ছ অফ জিন, মেবি 4 পেয়াৰ্ছ অফ জিন। চ' তেনেকুৱা ধৰণৰ কেৰেক্টাৰবিলাক আমি ক'ম পলিজেনিক কেৰেক্টাৰ। মেনি জিন কণ্ট্ৰল দ্য কেৰেক্টাৰ। আমাৰ এই হায়াৰ অৰ্গেনিজমবিলাকৰ, হায়াৰ অৰ্গেনিজম, এনিমেলছ, প্লাণ্টছ, হায়াৰ অৰ্গেনিজম বুলি যিবিলাক কওঁ, most of the character in higher organism that is controlled by more than 1 pair of gene. Human character বিলাক আমি যদি চাওঁ যে হিউমেন কেৰেক্টাৰবিলাক এজোৰ জিনতকৈ বেছি জিনে কণ্ট্ৰল কৰা কেৰেক্টাৰ। চ' আমাৰ কেৰেক্টাৰবিলাক আমি ক'ম পলিজেনিক। হায়াৰ প্লাণ্ট, এনজেছমেটিক প্লাণ্টবিলাকত যেনেকৈ তুমি ফ্ৰুটছ প্ৰডাকশ্যন ইন প্লাণ্ট, এজোপা গছত গুটি যিবিলাক ফল যিবিলাক লাগে, ফল প্ৰডাকশ্যনটো, ফলৰ পৰিমাণটো সেই পলিজেনিক কেৰেক্টাৰ এটা। তেনেকৈ ঠিক ধৰি লোৱা এনিমেলৰ মিল্ক প্ৰডাকশ্যন ইন কেটল, মিল্ক প্ৰডাকশ্যন ইন কেটল, চ' ডেট ইজ নট কণ্ট্ৰল বাই 1 পেয়াৰ অফ জিন। অ'কে,
So this type of character which are controlled by more than one pair of gene that are called polygenic trait. Okay. Now, beside the involvement of multiple gene, polygenic inheritance also takes into account the influence of environment. ইয়াত আৰু এটা কথা কোৱা হৈছে যে polygenic inheritance বিলাকত যদিও বা এটাতকে বেছি জিনে কন্ট্ৰোল কৰে, এই ক্যাৰেক্টাৰবিলাক এটাতকে বেছি জিনে কন্ট্ৰোল কৰে নো ডাউট, কিন্তু তাত কিছুমান এনভাইৰনমেণ্টেল ফেক্টৰৰ প্ৰভাৱ থাকে। এনভাইৰনমেণ্টেল ফেক্টৰ কিছুমানেও polygenic trait বিলাকত কিছুমান প্ৰভাৱ পেলায়। তেনেকুৱা ধৰণৰ এক্সাম্পল আমাৰ হিউমেনতে আছে। আমি হিউমেনত যদি স্কিন কালাৰৰ কথা চাওঁ, স্কিন কালাৰ অফ হিউমেন ইজ এ polygenic trait। কিন্তু স্কিন কালাৰটো এনভাইৰনমেণ্টেল ফেক্টৰৰ ওপৰতো ডিপেণ্ড কৰে। এনভাইৰনমেণ্টেল ফেক্টৰ যেনেকৈ ছানলাইট, আমি যদি বেছি সময়ৰ কাৰণে বাহিৰত কাম কৰোঁ তেতিয়া আমাৰ স্কিনবিলাক ডাৰ্ক হৈ যায়। আমাৰ খেতিয়কবিলাকক দেখিছা তোমালোকে যে পথাৰত কাম কৰা খেতিয়কবিলাক বা লেবাৰ গ্ৰুপৰ মানুহবিলাক স্কিনবিলাক ডাৰ্ক হয়। আকৌ সেই একেজন মানুহে যদি পথাৰত কাম নকৰি পেলাই ভিতৰত বেছি দিনৰ কাৰণে কাম কৰে, ভিতৰত কণ্টিনিউৱাছলি এমাহ দুমাহৰ কাৰণে কাম কৰে, দেখিবা যায় স্কিন কালাৰটো অকণমান সলনি হৈ গৈছে, বগা হৈছে অলপ। চ' এইটো টেম্পৰৰী চেঞ্জ। চ' এনেকুৱা ধৰণৰ কেৰেক্টাৰবিলাক যে যিবিলাক যদিও বা পলিজিনে কণ্ট্ৰল কৰে, কিন্তু সেই কেৰেক্টাৰবিলাক এনভাইৰনমেণ্টেল ফেক্টৰৰ ওপৰতো কিছুমান প্ৰভাৱ আছে। এনভাইৰনমেণ্টেল ফেক্টৰো তাক প্ৰভাৱ পেলায়। চ' polygenic trait which are controlled by more than one pair of gene, and that kind of character will be also influenced by environmental factors. ঠিক আছে, এইটো এটা ইম্পৰ্টেণ্ট কথা। ইয়াত কেইটামান এক্সাম্পল দিছে polygenic traitত। polygenic trait কিছুমান এক্সাম্পল ইয়াত চাইট কৰিছে যে কাৰ্নেল কালাৰ অফ হুইট, হুইটৰ কাৰ্নেল কালাৰ polygenic trait regulated by two polygene, the two pairs of gene. The two pairs of gene যেটা কণ্ট্ৰোল কৰে, তোমালোকে ডাইহেবিট ক্ৰছটো কৰিছা। ডাইহেবিট ক্ৰছত আমি পলিজিন যদি দুটা জিনে যদি একেটা কেৰেক্টাৰ কণ্ট্ৰোল কৰে, তাৰ ৰেচিঅ' কি হ'ব এইটো আমি উলিয়াব পাৰিম। মই অলপ সেইটো দেখুৱাই দিম কেনেকৈ উলিয়াই। এতিয়া পলিজেনিক ট্ৰেইটত কি হ'ল, কেৰেক্টাৰটো কিমান এক্সপ্ৰেছ হ'ব, কাৰণ এইবিলাক গ্ৰেডেড কেৰেক্টাৰ এক্সপ্ৰেছ হয়। কেৰেক্টাৰটো কিমান এক্সপ্ৰেছ হ'ব সেইটো ডিপেণ্ড কৰিব দ্য নাম্বাৰ অফ ডমিনেণ্ট এলিলছ অফ দ্য জিন। সেই জিনকেইটা যিকেইটা জিনে কেৰেক্টাৰটো কণ্ট্ৰোল কৰে, সেই জিনকেইটাৰ টোটেল এলিল যিমান আছে, এটা জিনৰ দুটাকৈ এলিল থাকে। চ' এটা ইণ্ডিভিজুৱেলত সেই জিনকেইটা কিমানটা ডমিনেণ্ট এলিল আছে তাৰ ওপৰত কেৰেক্টাৰ এক্সপ্ৰেশ্যনটো হয়। ফিনোটাইপিক এক্সপ্ৰেশ্যনটো ডমিনেণ্ট জিনৰ ওপৰত, ডমিনেণ্ট এলিলৰ ওপৰত ডিপেণ্ড কৰে। চ' হাউ মেনি ডমিনেণ্ট এলিল অফ ডেট পাৰ্টিকুলাৰ জিন প্ৰেজেণ্ট ইন দ্য ইণ্ডিভিজুৱেল, ইট ডিটাৰমাইন দ্য এক্সপ্ৰেশ্যন। সেইকাৰণে পলিজেনিক ট্ৰেইটত কৈছে quantitative inheritance. Quantity of dominant allele. Quantity of dominant allele can express the character. So, jigita gene, bole dojor gene, two pairs of gene, ধৰিলে আমি two pairs of gene control the character. The two pairs of gene total allele আহিব 4 alleles. 4 alleles present in two pairs of gene. এটা ধৰিলা এ আৰু বি জিন, এ এণ্ড বি জিন, এই দুযোৰ জিন এ এণ্ড বি জিন। এতিয়া এ জিনৰ দুটা এলিল, বি জিনৰ দুটা এলিল। যদি এ আৰু বি জিনৰ টোটেল 4টা এলিল একদম হোমোজাইগাছ ডমিনেণ্ট ফৰ্মত থাকে, এনেকৈ যদি থাকে দুযোৰ জিন হোমোজাইগাছ ডমিনেণ্ট, মানে টোটেল 4টা এলিল ডমিনেণ্ট। চ' 4টা এলিল ডমিনেণ্ট হ'লে যিটো কেৰেক্টাৰ, সেই কেৰেক্টাৰটোৰ এক্সপ্ৰেশ্যনটো আটাইতকৈ বেছি হ'ব। যদি ইয়াৰ ভিতৰত এনেকুৱা যদি হয় যে এযোৰ জিন হিটাৰ'জাইগাছ, আনযোৰ হোমোজাইগাছ ডমিনেণ্ট, এইটোও হ'ব পাৰে বা এইটোও হ'ব পাৰে। চোৱা, কেপিটেল এ, কেপিটেল বি, স্মল বি। এমং দিছ ইউ হেভ টু চি যে এমং দ্য 4 এলিল হাউ মেনি ডমিনেণ্ট এণ্ড হাউ মেনি ৰিচেছিভ। এই 4টা এলিলৰ ভিতৰত 3টা ডমিনেণ্ট, এইটো কম্বিনেশ্যনে হওক বা এইটো কম্বিনেশ্যনে হওক, 3টা ডমিনেণ্ট, এটা ৰিচেছিভ। আমি কাউণ্ট কৰিব লাগে ডমিনেণ্ট এলিল কিমানটা, কোনটো জিনত ডমিনেণ্ট আছে কোনটো ৰিচেছিভ আছে মেটাৰ নকৰে, বিকজ বোথ দ্য জিন কণ্ট্ৰলিং দ্য ছেম কেৰেক্টাৰ। সেইকাৰণে
টোটেল আমি এলিলৰ কাউণ্ট কৰিম যে এমং দ্য 4 এলিলছ হাউ মেনি ডমিনেণ্ট হাউ মেনি ৰিচেছিভ ইফ 3 ডমিনেণ্ট 1 ৰিচেছিভ দ্য কেৰেক্টাৰ উইল বি এক্সপ্ৰেছ টু some extent less than the previous days so আগত 4টা ডমিনেণ্ট থাকোঁতে যিটো এক্সপ্ৰেছন হৈছিল 3টা ডমিনেণ্ট থাকিলে তাতকৈ অকণমান কম হ'ব ঠিক সেইদৰে যদি দুজোৰ জিন যদি হিটাৰ কি এনেকৈ থাকে এজোৰ ডমিনেণ্ট এজোৰ ৰিচেছিভ বা এনেকৈ থাকে কেপিটেল এ কেপিটেল বি স্মল বি বা এনেকৈ থাকে স্মল এ ওকে স্মল এ কেপিটেল বি এনেকুৱা কম্বিনেশ্যন ইয়াত আমি চাম যে এই গোটেইকেইটা কম্বিনেশ্যনত 2টা ডমিনেণ্ট 2টা ৰিচেছিভ কম্বিনেশ্যন যেনেকুৱাই নহওক 2টা ডমিনেণ্ট 2টা ৰিচেছিভ তেতিয়া এক্সপ্ৰেশ্যনটো আৰু কমি যাব চ' ইয়াত কেনেকৈ এক্সপ্ৰেশ্যন হৈছে কৈছে যে নাম্বাৰ অফ ডমিনেণ্ট এলিল অফ দ্য জিন ডিটাৰমাইন দ্য এক্সপ্ৰেশ্যন যে সেই জিনকেইটাৰ কিমানটা ডমিনেণ্ট এলিল ইণ্ডিভিজুৱেলটোত আছে তাৰ ওপৰত ফিনোটাইপিক এক্সপ্ৰেশ্যনটো ডিপেণ্ড কৰে সেইকাৰণে এইটো কৈছে কোৱান্টিটি অফ ডমিনেণ্ট এলিল কেন ডিটাৰমাইন দ্য এক্সপ্ৰেশ্যন অ'কে চ' আমি যদি এনেকৈ যদি উলিয়াওঁ যদি দুজোৰ জিনে কণ্ট্ৰল কৰা কেৰেক্টাৰ উলিয়াওঁ আমি সেই ডাইহেব্ৰিড ক্ৰছৰ চাৰ্টখনৰ পৰা এইটো উলিয়াব পাৰোঁ মেণ্ডেলৰ যিটো ডাইহেব্ৰিড ক্ৰছৰ চাৰ্ট আছে সেইখনৰ পৰা আমি উলিয়াব পাৰোঁ যদি হোমোজাইগাছ ডমিনেণ্ট 4টা থাকে তাৰ এক্সপ্ৰেশ্যন আটাইতকৈ বেছি হ'ব ডাইহেব্ৰিড ক্ৰছত প্ৰথম যিটো F2 জেনেৰেশ্যনৰ প্ৰথম যিটো ইণ্ডিভিজুৱেল হ'ব ইণ্ডিভিজুৱেলটো তেনেকুৱা হ'ব চ' ৰেচিঅ'টো আমি যিটো উলিয়াওঁ ইয়াত ৰেচিঅ'টো দিয়া হৈছে যে ডাইহেব্ৰিড ক্ৰছত যদি আমি ৰেচিঅ' উলিয়াওঁ ফিনোটাইপিক এক্সপ্ৰেশ্যন কেনেকুৱা হৈছে ৰেচিঅ' উলিয়াওঁ ইয়াত এনেকুৱা হয় 1:4:6:4:1 ডাইহেব্ৰিড ক্ৰছ এটা যদি চাওঁ যে দুজোৰ জিনে যদি এটা কেৰেক্টাৰ কণ্ট্ৰল কৰে তেতিয়াহ'লে F2 জেনেৰেশ্যনৰ ফিনোটাইপিক ৰেচিঅ' কি হ'ব চ' এটা ইণ্ডিভিজুৱেল 2জোৰ জিন হোমোজাইগাছ ডমিনেণ্ট 4টা ইণ্ডিভিজুৱেলত এমং দ্য 4 এলিল 3 ডমিনেণ্ট 1 ৰিচেছিভ 4টা ইণ্ডিভিজুৱেলত 3টা ডমিনেণ্ট এটা ৰিচেছিভ থাকিব নেক্সটটোত 2টা ডমিনেণ্ট 2টা ৰিচেছিভ তাৰ আটাইতকৈ বেছি হ'ব 6টা আকৌ তেনেকৈ এটা ডমিনেণ্ট 3টা ৰিচেছিভ সেইটো কম্বিনেশ্যন আহিব 4টা আহিব আৰু 4টা ৰিচেছিভ এটা আহিব চ' ৰেচিঅ'টো ডাইহেব্ৰিড ক্ৰছৰ যদি আমি বা দুজোৰ জিনে কণ্ট্ৰল কৰা কেৰেক্টাৰ যদি হয় ৰেচিঅ'টো এনেকৈ আহে এই ৰেচিঅ'টো যদি আমি ডাইগ্ৰামেটিকেলি দেখাওঁ ডাইগ্ৰামেটিকেলি মানে আমি বাৰ ডাইগ্ৰাম যদি কৰোঁ এনেকৈ হ'ব ধৰি লওক এটা 4টা 6টা 4টা দেন এগেইন 1 বাৰ ডাইগ্ৰাম যদি আমি কৰোঁ বাৰ ডাইগ্ৰাম কৰিলে ৰেচিঅ'টো এইটো 1:4:6:4:1 ৰেচিঅ'টো এনেকৈ যদি আমি পুট কৰোঁ বাৰ ডাইগ্ৰামত শ্ব' কৰোঁ তেতিয়াহ'লে দেখিবলৈ এনেকুৱা হ'ব যেনেকৈ বাঢ়ি যায় তেনেকৈ কমি আহে ৰেচিঅ'টো যেনেকৈ বাঢ়ি যায় একদম মেক্সিমাম পায় আকৌ তেনেকৈ কমি যায় তেনেকুৱা ধৰণৰ ৰেচিঅ' যদি আমি কেতিয়াবা পাওঁ যে ৰেচিঅ'টো ফিনোটাইপিক ৰেচিঅ'টো যদি আমি তেনেকুৱা ধৰণৰ ৰেচিঅ' এটাত আমি দেখা পাওঁ তোমাক যদি সোধে ইন হুইচ ফেনমেনন দিছ কাইণ্ড অফ ৰেচিঅ' উইল গেট যে কি ধৰণৰ ফেনমেননত এনেকুৱা ধৰণৰ ৰেচিঅ'বিলাক আমি পাওঁ তেতিয়া আমি ক'ব লাগিব এইটো পলিজেনিক ট্ৰেইটত এনেকুৱা ধৰণৰ ৰেচিঅ' আহে যেনেকৈ ৰেচিঅ'টো বাঢ়ি যায় মেক্সিমাম পায় ঠিক সেনেদৰে কমিও যাব অ'কে চ' এইটো এটা এক্সাম্পল যিটো আমাক টাৰ্নেল কালাৰ ইন হুইট দুজোৰ জিনে কণ্ট্ৰল কৰা তাৰ ৰেচিঅ'টো ইমান হ'ল নেক্সট আমি হিউমেন স্কিন কালাৰ হিউমেন কেৰেক্টাৰ অলমষ্ট গোটেইখিনিয়ে প্ৰায় পলিজেনিক যেনেকৈ হাইট অফ দ্য হিউমেন ৱেইট অফ দ্য হিউমেন হেয়াৰ ডিষ্ট্ৰিবিউশ্যন ইন দ্য বডি স্কিন কালাৰ অফ হিউমেন ইণ্টেলিজেঞ্চ অফ হিউমেন চ' most of the character of human that are polygenic কোনোবাটো কেৰেক্টাৰ দুজোৰ জিনে কণ্ট্ৰল কৰি আছে কোনোবাটো কেৰেক্টাৰ 3জোৰ জিনে কণ্ট্ৰল কৰিছে কোনোবাটো 4জোৰে কোনোবাটো 5জোৰ জিনে কণ্ট্ৰল কৰিছে অ'কে যিমানে জিনৰ নাম্বাৰ বাঢ়ি যাব সিমানে গ্ৰেডেশ্যন বাঢ়ি যাব
বোলে এটা কেৰেক্টাৰ 3 জিনে কণ্ট্ৰল কৰে 3 জিনে কণ্ট্ৰল কৰিলে গ্ৰেডুৱেশ্যন যিমান হ'ব 4 জিনে কণ্ট্ৰল কৰিলে তাতকৈ গ্ৰেডুৱেশ্যন বেছি হ'ব গ্ৰেডেড এক্সপ্ৰেশ্যন হোৱা বুলি কয় এইবিলাক যিমানে জিনৰ নাম্বাৰ বাঢ়ি যাব সিমানে গ্ৰেডুৱেশ্যন বেছি হয় এতিয়া আমাক আৰু এটা এক্সাম্পল দিছে that example is from the human being the skin color of human skin color inheritance এতিয়া human skin color it is controlled by melanin pigment humanৰ skin color control কৰে melanin pigment it is produced by 3 pairs of gene the genes are named as A, B and C the 3 genes 3 pairs of gene actual 3 pairs of gene they control the melanin production every gene can produce equal amount of melanin প্ৰতিটো জিনে সমান পৰিমাণৰ মেলানিন প্ৰডাকশন কৰিব পাৰে এ যিমান কৰিব বিও হিমানে সিও হিমানে 3 জিনে কন্ট্ৰোল কৰে যদি আমি এটা ইন্ডিভিজুয়াল এনেকুৱা লওঁ if we take okay So okay, we'll see that one. In the human being, skin color controlled by 3 pairs of gene. Here they given A, B and C gene. A gene, B gene, C gene তিনিটা pair হিচাপে থাকিব। যে এজন মানুহৰ যদি in one person, if that A gene present, 3 genes are present in homozygous dominant form. Homozygous dominant form. তিনিটা জিন যদি homozygous dominant মানে total 6টা allele, 6 allele having in dominant form. So then skin color becoming dark black. That Negro people having that kind of color. Tate melanin pigment আটাইতকৈ বেছি হ'ব so তেহেঁতৰ skin color আটাইতকৈ dark black হ'ব যিটো আটাইতকৈ wild type বুলি কোৱা হয় dominant বুলি কোৱা হয় আৰু যদি এজন মানুহৰ তিনিওজোৰ জিন homozygous recessive থাকে homozygous recessive then melanin pigments are negligible or it is almost absent. The skin color becoming white or albino. যেটো আমি western people বিলাকত পাওঁ western people বিলাকৰ skin white থাকে তেওঁলোকৰ actually recessive character টো melanin pigmentation টো নাথাকে তেওঁলোকৰ বা কম আটাইতকৈ কম হয় তেতিয়া হেতু white বা albino বুলি কোৱা হয় so white বুলি ক'ব পাৰো বা আনটো শব্দ লিখিব পাৰো আমি albino শব্দটো আমি লিখিব পাৰো তিনিওজোৰ জিন যদি homozygous recessive থাকে তেতিয়া albino হ'ব এটা তেহেঁতৰ মাজত যদি ক্ৰস কৰা যায় ক্ৰস কৰিলে কি হয় এটা heterozygous individual তৈয়াৰ হ'ব heterozygous individual এতিয়া heterozygous individual কাৰণ কি হ'ব এটা heterozygous কেনে হ'ব এই ইন্ডিভিজুৱেলটো প্ৰায় এটা গেমেট আহিব এই ইন্ডিভিজুৱেল পৰা এটা গেমেট আহিব গেমেট বিলাক হ্যাপ্লয়েড হয় ইয়াত জিনবিলাক পেয়াৰ কন্ডিশন আছে মানে এটো ডিপ্লয়েড এটা এ জিন পেয়াৰ আছে বি জিন পেয়াৰ আছে সি জিন পেয়াৰ মানে এটো ডিপ্লয়েড কন্ডিশন যত হেতু ডিপ্লয়েড ইন্ডিভিজুৱেল সো দুটা ডিপ্লয়েড ইন্ডিভিজুৱেলৰ মাজত যেতিয়া আমি সেক্সুৱেলি প্ৰডাকশন কৰো তেন্তে গেমেট প্ৰডিউস কৰে গেমেট কন্ট্ৰিবিউট কৰে ইয়াৰ বা কি আহিব এটা তিনিজোৰ জিন homozygous so number of gamete is 1 type ইয়াৰ গেমেট কি আহিব capital A capital B capital C হেতু গেমেট আহিব ইয়াৰ পৰা তেনেকে গেমেট আহিব small a small b small c এটো গেমেট so এই দুটা গেমেট লগ লাগিলে this individual F1 heterozygous dominant but here you see these 3 gene dominant 3 gene recessive 3 alleles are dominant 3 alleles are recessive so তাৰ ভিতৰত
তিনিটা ডমিনেণ্ট তিনিটা ৰিচেছিভ এলিল গতিকে স্কিন কালাৰটো তেহেঁতৰ এটা ইণ্টাৰমিডিয়েট স্কিন কালাৰ আহে ইণ্টাৰমিডিয়েট স্কিন কালাৰ যিটো কোৱা হয় মুলাটো কালাৰ ব্ৰাউন অৰ মুলাটো ইণ্টাৰমিডিয়েট ব্ৰাউন অৰ মুলাটো কালাৰ এতিয়া এই F1 ইণ্ডিভিজুৱেলটোক যদি আমি সেলফ ক্ৰছ কৰোঁ সেলফ ব্ৰিডিং কৰোঁ এটা মেল আৰু এটা ফিমেল একে কম্বিনেশ্যন থকা এটা মেল আৰু এটা ফিমেল যদি আমি ক্ৰছ কৰোঁ তেতিয়াহ'লে আমি F2 ইণ্ডিভিজুৱেলবিলাক পাম এতিয়া আমি F2 ইণ্ডিভিজুৱেল টেবুল বনাই আমি কৰা নাই উই আৰ নট শ্বয়িং ডেট পুনেট স্কুৱেৰ বনাব পাৰোঁ আমি ট্ৰাইহাইব্ৰিড ক্ৰছৰ পুনেট স্কুৱেৰ বনাব পাৰোঁ কিন্তু আমি সেইটো কৰা নাই ঠিক আছে আমি এইটো চাওঁ এই ইণ্ডিভিজুৱেলটোৰ গেমেট কিমান ধৰণৰ হ'ব এই কম্বিনেশ্যনত গেমেট কিমান ধৰণৰ হ'ব দ্য 3 pairs of gene heterozygous condition so number of gamete will be 2 to the power 3 that is 8 types of gamete so একে ধৰণৰ এটা ফিমেলো যদি আমি লওঁ একে কম্বিনেশ্যন থকা এটা মেল এটা ফিমেল so মেলে 8 টাইপ অফ গেমেট তৈয়াৰ কৰিব ফিমেলো 8 টাইপ অফ গেমেট তৈয়াৰ কৰিব আৰু তেহেঁতৰ মাজত যদি ক্ৰছ কৰোঁ 8 into 8 64 ইণ্ডিভিজুৱেল আহিব F2 জেনেৰেশ্যন 64টা ইণ্ডিভিজুৱেল আহিব বেলেগ বেলেগ কম্বিনেশ্যন থকা 64 ইণ্ডিভিজুৱেল আহিব আৰু সেই 64 ইণ্ডিভিজুৱেলত আমি যদি ফিনোটাইপিক ৰেচিঅ' চাওঁ স্কিন কালাৰ যিটো ফিনোটাইপিক ৰেচিঅ' প্ৰকাশ হ'ব যিটো আমাৰ ব্যক্ত হ'ব ব্যক্তৰ ৰূপটো যদি চাওঁ তেতিয়া ৰেচিঅ'টো আহে এনেকুৱা ৰেচিঅ'টো আহে কি 1:6:15:20:15:6 and 1 নিগ্ৰো ব্লেক homozygous dominant 6টা এলিলেই ডমিনেণ্ট থাকিব ভেৰি ডাৰ্ক 6টাৰ ভিতৰত 5টা ডমিনেণ্ট এটা ৰিচেছিভ 6টা এলিলৰ ভিতৰত 5টা ডমিনেণ্ট এটা ৰিচেছিভ যদি হয় তেতিয়াহ'লে ভেৰি ডাৰ্ক ব্ৰাউন হয় তাৰ 6টাৰ ভিতৰত যদি 4টা ডমিনেণ্ট 2টা ৰিচেছিভ হয় তেতিয়াহ'লে ডাৰ্ক ব্ৰাউন হয় এইটো ভেৰি ডাৰ্ক এইটো ডাৰ্ক ভেৰি ডাৰ্ক ব্ৰাউন বুলি কোৱা হয় বা ডাৰ্ক ব্ৰাউন 4টা ডমিনেণ্ট 2টা ৰিচেছিভ 3টা ডমিনেণ্ট 3টা ৰিচেছিভ মুলাটো ইণ্টাৰমিডিয়েট ঠিক এদৰে 2টা ডমিনেণ্ট 4টা ৰিচেছিভ লাইট ব্ৰাউন 1 ডমিনেণ্ট 5 ৰিচেছিভ ভেৰি লাইট ব্ৰাউন and all are recessive that is white or albino 1 so ইয়াৰো যদি আমি বাৰ ডায়াগ্ৰাম দি আমি বনাওঁ তেনেকুৱাই হ'ব so যেনেকৈ বাঢ়ি যায় ৰেচিঅ'টো তেনেকৈ কমি যায় so 3 pairs of gene if control the character then ratio will be like this যিটো আমাৰ স্কিনত হয় তো স্কিনত ফিনোটাইপিক এক্সপ্ৰেছন কেইটা হ'ল 1 2 3 4 5 6 7 তিনিযোৰ জিনে যেতিয়া কণ্ট্ৰল কৰে ফিনোটাইপিক এক্সপ্ৰেছন 7 ধৰণৰ হয় 7 ধৰণৰ ফিনোটাইপিক এক্সপ্ৰেছন আহে কিন্তু স্কিন কালাৰত আমি ক'লোঁ যে এনভাইৰনমেণ্টেল ফেক্টৰো প্ৰভাৱ পেলায় এনভাইৰনমেণ্টেল ফেক্টৰবিলাকেও প্ৰভাৱ পেলায় গতিকে স্কিন কালাৰটো সেই এনভাইৰনমেণ্টেল ফেক্টৰৰ ওপৰতো চেঞ্জ হয় আমাৰ এতিয়া ইণ্ডিয়ান পিপুলবিলাক হয়তো ডাৰ্ক ব্ৰাউন হ'ব পাৰে বা মূলাটো এনেকুৱা ধৰণৰ হ'ব পাৰে আফ্ৰিকান পিপুলবিলাক নিগ্ৰোছ পিপুল ডাৰ্ক ৱেষ্টাৰ্ণ পিপুলবিলাক হোৱাইট পিপুল চ' তেনেকুৱা ধৰণৰ হয় চ' এইবিলাক হৈছে পলিজেনিক ট্ৰেইট চ' পলিজেনিক ট্ৰেইটত সদায় এক্সপ্ৰেছনটো সদায় গ্ৰেডেড হয় ইণ্টেলিজেঞ্চ অফ হিউমেন ইণ্টেলিজেঞ্চটো তেনেকৈ পলিজেনিক ট্ৰেইট সেইকাৰণে মানুহৰ ইণ্টেলিজেঞ্চ আমি সদায় কম্পেয়াৰ কৰোঁ যে এইজনতকৈ সেইজন মানুহৰ ইণ্টেলিজেঞ্চ লেভেলটো বেছি এওঁতকৈ তাৰ বেছি অ'কে আমি কম্পেয়াৰ কৰোঁ কাৰণ এইবিলাক গ্ৰেডেড আৰু তাত প্ৰভাৱ এনভাইৰনমেণ্টেল থাকিব আমি কেতিয়াবা এনেকুৱা দেখোঁ কিছুমান অঞ্চলত ভাল ল'ৰা ছোৱালী আছে কিন্তু শিক্ষাৰ ক্ষেত্ৰত তেওঁলোক আগবাঢ়িব পৰা নাই সুবিধা নাই বা সেই ধৰণৰ চৰ্চা নহয় শিক্ষাৰ ক্ষেত্ৰত সেই আমি যিটো চৰ্চা বুলি কওঁ কালচাৰ যিটো সেই বস্তুটো নহয় তাৰ কাৰণে টেলেণ্ট থাকিও শ্ব' নহয় সেইটো এনভাইৰনমেণ্টেল ফেক্টৰ কেনেকুৱা এনভাইৰনমেণ্টত তুমি গঢ়ি উঠিছা চ' এইবিলাক প্ৰভাৱ থাকে অলপ গতিকে এনেকুৱা ধৰণৰ কেৰেক্টাৰবিলাকক পলিজেনিক ট্ৰেইট বুলি কোৱা হয় অ'কে হায়াৰ অৰ্গেনিজমবিলাকৰ কেৰেক্টাৰবিলাক সাধাৰণতে এনেকুৱা পলিজেনিক চ' দিছ ইজ এবাউট পলিজেনিক ট্ৰেইট হোৱাট এভাৰ ইউ নিড
Okay. Next thing we have to discuss, most important, that is pedigree analysis, which is one of the what I call more complicated as well as most interesting event of the genetics. এতিয়া তোমালোকে এটা কাম কৰিবা, তোমালোকে যিসকলে লাইভ ক্লাছত চাই আছা, তোমালোকে এই আমাৰ চেনেলটো শ্বেয়াৰ কৰিবা, শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰিবৰ কাৰণে তোমালোকে অলপ এই কৰিবা. অ'কে, that is my request from our side. So you have to share that channel and allow that request to subscribe the channel. Okay, so now we'll go to this point, that pedigree analysis. Pedigree, what is pedigree? ইয়াত আমি pedigree বুজিবলৈ যাওঁতে আমি এটা বস্তু চাব লাগিব যে হায়াৰ অৰ্গেনিজমবিলাকত কেৰেক্টাৰবিলাক কেনেকৈ ইনহেৰিট হয়. ইজ দে ফ'ল' দ্য পেটাৰ্ণ অফ ইনহেৰিটেঞ্চ হোৱাট এভাৰ চেইড বাই মেণ্ডেল. যে হায়াৰ অৰ্গেনিজমবিলাকত মেণ্ডেলিয়ান যেনেকৈ কৈছে, মেণ্ডেলে যেনেকৈ কৈছে যে কেৰেক্টাৰবিলাক কেনেকৈ ইনহেৰিট হয়, সেইটো বস্তু ফ'ল' হয়নে নহয়, সেইটো বস্তু চাবৰ কাৰণে আমি হায়াৰ অৰ্গেনিজমবিলাকত কণ্ট্ৰল ব্ৰিডিং এক্সপেৰিমেণ্টবিলাক কৰিব পাৰোঁ নে নোৱাৰোঁ. হায়াৰ অৰ্গেনিজমত ইনহেৰিটেঞ্চ হোৱাটো ইমান সহজ কথা নহয়, স্পেচিয়েলি ইন দ্য হিউমেন বিং or maybe in our domestic animals, maybe in the higher plants. You cannot conduct the control experiment, whatever done by Mendel in case of pea plant, whatever done by T.S. Morgan in case of Drosophila. T.S. Morgan Drosophila কৰিছিল এনেকুৱা ধৰণৰ এক্সপেৰিমেণ্টবিলাক, কিন্তু সেই Drosophila কৰা এক্সপেৰিমেণ্টবিলাক মানুহৰ ক্ষেত্ৰত আমি কৰিব পাৰিম নেকি, বা জীৱ জন্তু আমাৰ যিবিলাক ডমেষ্টিক এনিমেল আছে, পেটছ এনিমেল আছে যিবিলাক, সেইবিলাকত আমি সেইটো কৰিব পাৰিম নেকি. যদি আমি সেইটো কৰিবলৈ যাওঁ আমাৰ ডমেষ্টিক এনিমেলবিলাকৰ ভিতৰত বা মানুহৰ ক্ষেত্ৰত, তেতিয়াহ'লে আমি জেল খাম. কাৰণ ডমেষ্টিক এনিমেলত আমি কৰিবলৈ গ'লে এনিমেল প্ৰটেকশ্যন ছ'চাইটি আমাক ধৰি নিব, মানুহৰ ক্ষেত্ৰত কৰিবলৈ গ'লে মানুহে মৰিয়াই মাৰিব. চ' দুইটা কথা আছে. মানুহক কণ্ট্ৰল মানে লেবৰেটৰীত ৰাখি পেলাই আমি এটা এক্সপেৰিমেণ্ট কৰিম, কণ্ট্ৰল ব্ৰিডিং এক্সপেৰিমেণ্ট, চ' সি মৰিয়াই মাৰিব আমাক. গতিকে এনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট কৰাটো সম্ভৱ নহয়. But we have to study about the inheritance of character in the human being also. So সেইকাৰণে কি হৈছে, কিছুমান অল্টাৰনেটিভ মেথড আহিছে, অল্টাৰনেটিভ মেথড ডেভেলপ কৰা হৈছে টু ষ্টাডি এবাউট দ্য ইনহেৰিটেঞ্চ অফ কেৰেক্টাৰ ইন হায়াৰ অৰ্গেনিজমছ. হায়াৰ অৰ্গেনিজমত কণ্ট্ৰল ব্ৰিডিং এক্সপেৰিমেণ্ট কৰিব নোৱাৰাৰ আৰু কিছুমান কাৰণ আছে, যেনেকৈ লাইফ স্পেন অফ দ্য হায়াৰ অৰ্গেনিজমছ আৰ ভেৰি লং. মানুহৰ ক্ষেত্ৰত আমি যদি চাওঁ যে মানুহৰ লাইফ স্পেন বহুত বেছি. এভাৰেজ লাইফ স্পেন আমাৰ ইণ্ডিয়ান পিপুলতে এতিয়া 70 ওচৰত, জাপানিজ পিপুলত 85 years. চ' এতিয়া লাইফ স্পেনটো এটা ডাঙৰ ফেক্টৰ. ইফ ইউ ৱান্ট টু ষ্টাডি এবাউট দ্য ইনহেৰিটেঞ্চ অফ কেৰেক্টাৰ ইন দ্য হিউমেন, ইউ কেনট ষ্টাডি 3-4 জেনেৰেশ্যন মোৰ দেন ডেট. এজন মানুহে যদি কিবা এটা ইনহেৰিটেঞ্চ চাব বিচাৰে, মানুহৰ ক্ষেত্ৰত যদি চাব বিচাৰে, তেওঁৰ লাইফ টাইমত বেলেগ মানুহৰ 2 বা 3টা জেনেৰেশ্যন বা 4টা জেনেৰেশ্যন তুমি ষ্টাডি কৰিব পাৰিবগৈ পাৰে, বেছি জেনেৰেশ্যন ষ্টাডি কৰিব নোৱাৰে, সেইবোৰ প্ৰব্লেম. দেন কণ্ট্ৰল ব্ৰিডিং এলাউ নহয়, কণ্ট্ৰল ব্ৰিডিং ইট ইজ নট এলাউড ইন দ্য হায়াৰ অৰ্গেনিজমছ. আৰু এটা প্ৰব্লেম এইটো যে হায়াৰ অৰ্গেনিজমত তোমাৰ কেৰেক্টাৰবিলাক মেক্সিমামি পলিজেনিক কেৰেক্টাৰ হয়, গতিকে সেইটো এটা ডাঙৰ প্ৰব্লেম. চ' এনেকুৱা ধৰণৰ বহুত প্ৰব্লেম আছে, যিটো কাৰণে আমি হায়াৰ অৰ্গেনিজমত এক্সপেৰিমেণ্ট এনেকৈ কৰিব নোৱাৰোঁ, বা হায়াৰ অৰ্গেনিজমত ইনহেৰিটেঞ্চ কেনেকৈ হয় মেণ্ডেলিয়ান পেটাৰ্ণত আমি চোৱাটো অলপ অসম্ভৱ. গতিকে অল্টাৰনেটিভ মেথডবিলাক আছে. তো অল্টাৰনেটিভ মেথড কেতিয়াবা আমাৰ কওঁ আমি চাইটোজেনেটিক্স বুলি এটা পাৰ্ট আছে, চাইটোজেনেটিক্স. চ' সেইটোত কিছুমান ষ্টাডি কৰিব পাৰি, চেল ষ্টাডি কৰি. দেন দেৰ আৰ পপুলেশ্যন জেনেটিক্স. পপুলেশ্যন জেনেটিক্সত আমি এটা পপুলেশ্যন লৈ কেৰেক্টাৰ কেনেকৈ ইনহেৰিট হৈছে অলপ তাত আমি ষ্টাডি কৰিব পাৰোঁ. আৰু এইটো এটা বেষ্ট ৱে, pedigree analysis. So it is one of the best way to study about the inheritance of character in higher organisms, including the human. So pedigree মানে কি হৈছে? So ইয়াত কৈছে study of ancestral history of a man
of transmission of genetic character from one generation to next is pedigree analysis. So pedigree analysis, it is mainly based on our history, past history. In a particular family, how the characters is inheriting from their ancestor to the present generation. If you want to study about that family history, on the basis of that, you are able to predict about the inheritance of character in that family. তুমি past history study কৰি characterটো কেনেকৈ ফেমিলিটোত ইনহেৰিট হৈ আছে সেই কথাটো অলপ জানিব পাৰবা, এইটো প্ৰেডিক্ট কৰিব পাৰো বা ভৱিষ্যতলৈ কি হ'ব। জেনেটিক কাউন্সেলৰবিলাকে এইবিলাক past history study কৰি পেলাই ফিউচাৰটো প্ৰেডিকশ্যন কৰে, যেটো আজিকালি এটা ডেভেলপিং সায়েন্স জেনেটিক কাউন্সেলিং। আজিকালি মানুহে বিয়া বাৰু কৰিবলৈ যাওঁতে জেনেটিক কাউন্সেলৰ সহায় লয়। when one person going to marry the another person, so at that time they are taking the help from the genetic counselor, যে আমাৰ মাজত বিয়া হ'লে কিবা ভৱিষ্যত জন্মৰ বা ভৱিষ্যত প্ৰজন্মত কিবা প্ৰব্লেম আহিব পাৰে নেকি, জেনেটিক প্ৰব্লেম আহিব পাৰে নেকি। সো তেতিয়া তেওঁ সেই ফেমিলিটোৰ পাষ্ট হিষ্ট্ৰী বিচাৰিব। ওকে, সো পাষ্টত তেনেকুৱা কিবা ৰেকৰ্ড আছে নেকি, জেনেটিক প্ৰব্লেমৰ কিবা ৰেকৰ্ড আছে নেকি। সেই জেনেটিক characterবিলাক how that are inheriting in the family. If you make the record of that genetic character, how inheriting in the family, and it will be expressed in a diagrammatic way. If it will be expressed in a diagrammatic way or family tree, so that is called pedigree. So records of inheritance of genetic character, genetic trait in a particular family in diagrammatic way. Diagrammatic way যদি আমি এটা ফেমিলিত কেনেকৈ কেৰেক্টাৰবিলাক ইনহেৰিট হৈ আছে সেইটো যদি আমি দেখুৱাব পাৰোঁ, সেইটোকে কোৱা হয় পেডিগ্ৰী। আৰু কেনেকৈ কেৰেক্টাৰবিলাক গৈ আছে বা ভৱিষ্যতলৈ কেনেকৈ যাব, ইফ ইউ এনালাইজ ইট, that is pedigree analysis. So specially this pedigree analysis, it is done in case of human being to see the inheritance of character, as well as in our domestic animals, pet animal বিলাকত কেনেকৈ কেৰেক্টাৰবিলাক ইনহেৰিট হয় সেইটো চাবৰ কাৰণে আমি ইয়াৰ সহায় ল'ব পাৰোঁ। এইটো এটা ডায়াগ্ৰামেটিক প্ৰচেছ, a diagrammatic process by which we can represent the inheritance of character in the family. আৰু কোনবিলাক কেৰেক্টাৰ ইয়াত ষ্টাডি কৰা হয়, বিশেষকৈ আমাৰ মানুহৰ ক্ষেত্ৰত আমি চাওঁ যে আমাৰ যিবিলাক জেনেটিক ডিজঅৰ্ডাৰ আছে, জেনেটিক ডিজঅৰ্ডাৰবিলাক কেনেকৈ ইনহেৰিট হৈ আছে ফেমিলিত, কেনেকৈ ইনহেৰিট হ'ব পাৰে ফেমিলিত, সেই বস্তুটো আমি পেডিগ্ৰীৰ যোগেদি দেখাওঁ মেইনলি। বাকী কেৰেক্টাৰো চাব পাৰি, ন' ডাউট, কিন্তু আমি সাধাৰণতে কি দেখাওঁ যে পেডিগ্ৰী এনালাইচিছত আমি সাধাৰণতে জেনেটিক ডিজঅৰ্ডাৰবিলাক দেখাওঁ। তো জেনেটিক ডিজঅৰ্ডাৰ বুলি ক'লে দুই ধৰণৰ ডিজঅৰ্ডাৰ, এটা হৈছে মেণ্ডেলিয়ান ডিজঅৰ্ডাৰ আৰু এটা হৈছে ক্ৰোমোজোমেল ডিজঅৰ্ডাৰ। মেণ্ডেলিয়ান ডিজঅৰ্ডাৰ যিবিলাক জিনৰ কাৰণে হয়, জিনৰ ডিফেক্টৰ কাৰণে হয়, আৰু যিবিলাক ক্ৰোমোজোমেল ডিজঅৰ্ডাৰ, ক্ৰোমোজোমৰ এবাৰেশ্যন বা ক্ৰোমোজোমৰ মিউটেশ্যনৰ কাৰণে হোৱা যিবিলাক ডিজঅৰ্ডাৰ, এই দুই ধৰণৰ ডিজঅৰ্ডাৰ ভিতৰত মেণ্ডেলিয়ান ডিজঅৰ্ডাৰ হুইচ আৰ কল জিন মিউটেশ্যনেল ডিজঅৰ্ডাৰ, that are specifically represent in pedigree analysis. ক্ৰোমোজোমেল ডিজঅৰ্ডাৰ যেনেকৈ তোমালোকে জানা ডাউন চিণ্ড্ৰম, ক্লিনফেল্টাৰ চিণ্ড্ৰম, পাটাও চিণ্ড্ৰম বা টাৰ্নাৰ চিণ্ড্ৰম, এইবিলাক ক্ৰোমোজোমেল ডিজঅৰ্ডাৰ। কোনোবাটো ক্ৰোমোজোমেল এবাৰেশ্যনৰ কথা, কোনোবাটো এনিউপ্লইডিৰ কথা। চ' এনেকুৱা ধৰণৰ কথাবিলাক পেডিগ্ৰীত দেখুওৱা নহয়, সেইবিলাক কেৰেক্টাৰ ইয়াত ষ্টাডি কৰা নহয়। উই আৰ স্পেচিফিকেলি studying the inheritance of Mendelian disorders which are caused by defects of the gene. Genor defector characterবিলাক কেনেকৈ ইনহেৰিট হৈছে এইটো চাওঁ। ইয়াত কি কৈছে, পেডিগ্ৰী এনালাইচিছ provides valuable information regarding genetical makeup of human beings. যে পেডিগ্ৰীত আমি জেনেটিকেল মেকআপটো, জেনেটিক মেকআপ এটা ইণ্ডিভিজুৱেল কেনেকুৱা হয়, পাৰ্টিকুলাৰ এটা জিনৰ কেনেকুৱা মেকআপ আছে, কি ধৰণৰ থাকিব পাৰে, সেইটো বস্তু আমি ইয়াত চাব পাৰোঁ। Next, if any genetic disease is occurring in a family, then pedigree analysis provides guidance to
forthcoming parent about their future progenies. So যদি কিবা জেনেটিক ডিজৰ্ডাৰ ফেমিলিত আছে মই ক'লো না মেণ্ডেলিয়ান ডিজৰ্ডাৰ মেণ্ডেলিয়ান ডিজৰ্ডাৰ যদি কিবা আছে তেতিয়াহ'লে সেই ডিজৰ্ডাৰটো ফেমিলিটোত কেনেকৈ ইনহেৰিট হ'ব পাৰে সেই সম্পৰ্কত তোমাক এটা প্ৰেডিকশ্যন কৰিব পৰা এটা ব্যৱস্থা এইটো so you can predict about the inheritance of that particular character to the future generation so parents বিলাকে এইটো আমি জানিব পাৰোঁ যে আমাৰ ফিউচাৰ জেনেৰেশ্যনত কি হ'ব পাৰে এতিয়া ইয়াত কোনবিলাক ডিজৰ্ডাৰ চাই বিশেষকৈ যেনেকৈ ডিজৰ্ডাৰ আমি জানো হিমোফিলিয়া কালাৰ ব্লাইণ্ডনেছ দেন what they call night blindness যিটো acquired night blindness কি congenital night blindness বুলি কয় congenital night blindness cystic fibrosis okay sickle cell anemia thalassemia যিবিলাক জিন ডিফেক্ট হোৱা জিনৰ ডিফেক্টৰ কাৰণে হোৱা ডিজৰ্ডাৰ মেণ্ডেলিয়ান ডিজৰ্ডাৰ বুলি কোৱা হয় because of mutation in gene that kind of disorder happen in the human so that kind of disorder specifically studied in the pedigree analysis ইয়াত এতিয়া pedigree analysis যদি আমি চাওঁ কিছুমান symbolic expression ইয়াত ইউজ কৰা হয় ফেমিলিটোত মেল ফিমেল ইণ্ডিভিজুৱেল বা the individual who have the character which is affected individual so এইবিলাক show কৰিবৰ কাৰণে আমি symbolic expression কিছুমান কৰোঁ symbol যোগেদি diagrammatic so we will represent the inheritance of character in the family in a diagrammatic way এতিয়া ইয়াত মেল ইণ্ডিভিজুৱেল বিলাক বুজাবৰ কাৰণে এটা ফেমিলি মেল ইণ্ডিভিজুৱেল বুজাবৰ কাৰণে আমি কি কৰোঁ ইয়াত এটা চিম্বল ইউজ কৰোঁ যিটো ৰেক্টেংগুলাৰ চিম্বল চ' আমি এটা ক্লিয়াৰ ৰেক্টেংগুলাৰ চিম্বল যদি ইউজ কৰোঁ ক্লিয়াৰ ৰেক্টেংগুলাৰ চিম্বল এটা যদি আমি ইউজ কৰোঁ এনেকৈ ধৰণৰ আমি ৰেক্টেংগুলাৰ চিম্বল এটা যদি ক্লিয়াৰ শ্বেডিং নাই তাত তেতিয়া এটা মেল বুজায় চাৰ্কল ইউজ কৰিলে ফিমেল বুজায় আৰু যেতিয়া সেক্সটো আনস্পেচিফাইড থাকে মেল নে ফিমেল কোৱা নাই তেতিয়াহ'লে আমি এইটো চিম্বল ইউজ কৰোঁ তিনিটা মেইন কথা ইফ ইউ নো দ্য সেক্স অফ দ্য ইণ্ডিভিজুৱেল মেল কেন বি ৰিপ্ৰেজেণ্ট বাই ৰেক্টেংগুলাৰ শেপ female can be represented by circle and unspecified sex will be represented by this type okay now if the individual is affected by the character যেটো character আমি study কৰিব বিচাৰিছো হলে এজন আমি হিমোফিলিয়া people হিমোফিলিয়া characterটো কেনেকৈ ইনহেৰিট হৈ আছে আমি চাব বিচাৰিছো যদি কাৰোবাৰ সেই হিমোফিলিয়া ডিজিজটো আছে মেলটোৰ আছে নে ফিমেলৰ আছে তো মেলত থাকিলে আমি মেলৰ চেম্বাৰটো ডাৰ্ক কৰি দিম ইট উইল বি ডাৰ্ক শেডিং ব্লেক শেডিং কৰা হয় একচুৱেলি চ' ব্লেক শেডিং কৰি পেলাই তাক এফেক্টেড ইণ্ডিভিজুৱেল বুলি শ্ব' কৰা হয় ফিমেলটো হ'লে ফিমেলটোকো আমি ডাৰ্ক কৰি দিম আনস্পেচিফাইড ছেক্স থাকিলেও তাতো যদি কেৰেক্টাৰটো আছে সেই চেম্বাৰটো আমি ডাৰ্ক কৰিম চ' ডাৰ্ক কৰি দিয়া মানে ডেট ইণ্ডিভিজুৱেল ৰিপ্ৰেজেণ্ট এজ এ এফেক্টেড ইণ্ডিভিজুৱেল অৰ ডেট ইণ্ডিভিজুৱেল পজেছ দ্য কেৰেক্টাৰ সেইটো বুজায় ক্লিন হৈ থকা মানে দ্য কেৰেক্টাৰ ইজ এবচেণ্ট দিয়া ফিনোটাইপিক এক্সপ্ৰেশ্যন নহয় তাত এতিয়া এটা মেল এটা ফিমেল যেতিয়া মেৰিয়েজ হয় কাপল এটা বুজাবৰ কাৰণে আমি এইটো চিম্বল ইউজ কৰোঁ এ মেল এণ্ড ফিমেল ইফ উই কানেক্টেড হৰাইজেণ্টেলি দ্যাট মিনছ দে আৰ কাপল হাজবেণ্ড ৱাইফ এ মেল ফিমেল যেতিয়া আমি মানে হৰাইজেণ্টেল লাইনে যদি কানেক্ট কৰোঁ তেতিয়াহ'লে এইটোক আমি এটা কাপল বুলি কওঁ আৰু এইটো ইণ্টাৰেষ্টিং যেতিয়া মেল ইণ্ডিভিজুৱেলটো ফিমেলৰ লগত ডাবল লাইন যদি কানেক্ট কৰোঁ হৰাইজেণ্টেল লাইন ইট মিনছ ৰিপ্ৰেজেণ্ট দ্য মেৰিয়েজ এমং দ্য চিবলিংছ ব্ৰাদাৰ ছিষ্টাৰ মেৰিয়েজ যিটোক আমি চিবলিং মেৰিয়েজ বুলি কওঁ কনচেনগুইনিয়াছ মেটিং তাৰমানে ভাই ভনীৰ মাজত হোৱা বিয়া ৰিলেটিভছৰ মাজত হোৱা চ' ৰিলেটিভছৰ মাজত হোৱা মেৰিয়েজ এইটোক আমি এনেকৈ দেখাম অ'কে যিটো আমাৰ হিউমেনত হ'লে কি হয় দেৰ হেভিং মেক্সিমাম চান্সেছ অফ ডিফৰ্মিটিজ ইন দ্য অফস্প্ৰিং হিউমেনৰ মেক্সিমাম জেনেটিক ডিজৰ্ডাৰ ইনহেৰিট হোৱাৰ মূল কাৰণ এটা এইটো যিবিলাক মানুহৰ মাজত যে আমাৰ ইয়াত বিভিন্ন কমিউনিটিৰ মানুহ আছে যিবিলাক কমিউনিটিত ব্ৰাদাৰ ছিষ্টাৰ মেৰিয়েজ এলাউ কৰে সাধাৰণতে দেখা যায় যে সেই কমিউনিটিত
ডিফেক্টিভ চাইল্ড হোৱাৰ চান্স বেছি, জেনেটিক ডিফেক্ট হোৱাৰ চান্সটো আটাইতকৈ বেছি হয়। কাৰণ সেই ইণ্ডিভিজুৱেলবিলাকত যদি এটা ৰিচেছিভ জিন আছে, ৰিচেছিভ জিন থাকিলে হোমোজেগাছ কণ্ডিশ্যনৰ নেক্সট জেনেৰেশ্যনত অহাৰ চান্স থাকে, তেতিয়া ডিফেক্টিভ চাইল্ড ডেভেলপ হোৱাৰ চান্সটো বেছি হয়। চ' এইটো আটাইতকৈ এটা ডেঞ্জাৰাছ চিটুৱেশ্যন, কনচেনগুইনিয়াছ মেটিং, মেটিং বিটুইন দ্য ৰিলেটিভছ। এটা কাপোলৰ অফস্প্ৰিংবিলাক আমি ভাৰ্টিকেল লাইনৰ তলত দেখাম, মেল হ'লে ৰেক্টেংগুলাৰ শ্বেপ, ফিমেল হ'লে চাৰ্কুলাৰ শ্বেপ। ইয়াত আৰু কেইটামান আছে, যেনেকৈ আমি এটা কাপোলৰ যদি টুইন চাইল্ড থাকে, টুইন চাইল্ড কেনেকৈ দেখুৱাম? টুইন চাইল্ড থাকিলে আমি কেনেকৈ দেখাম? এনেকৈ দেখাম। ধৰি লোৱা টুইন চাইল্ড এটা মেল বা এটা ফিমেল, এইটো ফিমেল এইটো মেল, এনেকৈ যদি আছে, এইটো টুইন থকাটো বুজায়। এই কাপল মিন টুইন চাইল্ড। টুইন চাইল্ড আকৌ দুই ধৰণৰ আছে, মনোজাইটিক টুইন, ডাইজাইগটিক টুইন। মনোজাইগটিক, ডাইজাইগটিক। এতিয়া আমি ইয়াত দিছোঁ যে এইটো টুইন চাইল্ড, এটা ফিমেল এটা মেল। মনোজাইগটিক টুইন হ'লে দুইটাৰে ছেক্স একে হ'ব। মনোজাইগটিক টুইন একেটা জায়গাৰ পৰা ডেভেলপ হ'লে দুইটাৰে ছেক্স একে হ'ব। চ' ইট মে বি এ ডাইজাইগটিক টুইন। যদি মনোজাইগটিক টুইন হয় এনেকুৱা ধৰণৰ পায়। মনোজাইগটিক টুইন যদি হয় এনেকুৱা হ'ব ধৰা, যদি এইটো ফিমেল হয় এইটো ফিমেল হ'ব, আৰু ইয়াক আমি হৰাইজেণ্টেলি কানেক্ট কৰি দিম। হৰাইজেণ্টেলি কানেক্ট কৰিলে এইটো মনোজাইগটিক টুইন বুজায়। মনোজাইগটিক টুইন। এটা যদি মেল হয় ইটো মেল হ'ব। ডাইজাইগটিক টুইন, এইটো ডাইজাইগটিক, এইটো ডাইজাইগটিক ধৰি লোৱা, দুটা জায়গাৰ পৰা হৈছে ডাইজাইগটিক টুইন। ইয়াত ছেক্স বেলেগ হ'ব পাৰে, একেও হ'ব পাৰে, কথা নাই। যে ডাইজাইগটিক টুইন দুটা মেলো হ'ব পাৰে, বা এটা মেল এটা ফিমেল, বা দুইটা ফিমেলো হ'ব পাৰে, কথা নাই ডাইজাইগটিক টুইনত। কিন্তু মনোজাইগটিক টুইনত টুইন দুটাৰ ছেক্স একে হ'বই। যদি ফিমেল হয় দুইটাই ফিমেল, যদি মেল হয় দুইটাই মেল। চ' টুইনটো ৰিপ্ৰেজেণ্ট কৰাৰ ব্যৱস্থা এইটো আছে। গতিকে আমি এনেকুৱা ধৰণৰ টেবুল যদি এনালাইচিছ কৰোঁ, সাধাৰণতে এটা পেডিগ্ৰী চাৰ্টত 3-4টা জেনেৰেশ্যন শ্ব' কৰা হয়। ধৰি লওক এইটো এটা পেৰেণ্টেল জেনেৰেশ্যন। পেৰেণ্টেল জেনেৰেশ্যনক আমি ফাৰ্ষ্ট জেনেৰেশ্যন বুলি ৰিপ্ৰেজেণ্ট দিম, ৰোমান নিউমেৰেলছত আমি নাম্বাৰিং কৰিম। তেহেঁতৰ অপশ্যনবিলাকত এইটো ছেকেণ্ড জেনেৰেশ্যন হিচাপে নাম্বাৰিং কৰিম। তাৰপিছত আহিলে থাৰ্ড জেনেৰেশ্যন। এই অফস্প্ৰিংবিলাক যেতিয়া থাকে, অফস্প্ৰিংবিলাকক আকৌ ধৰি লওক এইটো পেৰেণ্ট, তেহেঁতৰ অফস্প্ৰিঙত আমি 1 নম্বৰ 2 নম্বৰ এনেকৈ দিব পাৰোঁ। যেটা অপশ্যন থাকে এইকেইটা নাম্বাৰিং কৰিব পাৰোঁ, 1 2 3 ইংলিছ নাম্বাৰ যিটো আমি ইউজ কৰোঁ, চ' এনেকৈ আমি ইউজ কৰিব পাৰোঁ। আৰু জেনেৰেশ্যন দিলে আমি ৰোমান নিউমেৰেলছত আমি নাম্বাৰিং কৰোঁ। ফাৰ্ষ্ট জেনেৰেশ্যন, ছেকেণ্ড জেনেৰেশ্যন, থাৰ্ড জেনেৰেশ্যন এনেকৈ কৰা হয়। অ'কে, চ' এইকেইটা বেছিক কথা আমাক পেডিগ্ৰী এনালাইচিছত লাগে। ইয়াতে এতিয়া same page they are coming. Okay. Now, if you see the inheritance of character in a family, the character which are mainly Mendelian character, how that are inheriting, Mendelian character বিলাক আমি চাই আছোঁ। চ' Mendelian character বিলাক কেনেকুৱা হ'ব পাৰে? The Mendelian character বিলাক জিনৰ character, এইটো অট'জমেল জিন কেৰেক্টাৰ হ'ব পাৰে, অট'জমত থকা কেৰেক্টাৰ হ'ব পাৰে, বা ছেক্স ক্ৰম'জমত থকা কেৰেক্টাৰ। অট'জমত আকৌ ডমিনেণ্ট কেৰেক্টাৰ হ'ব পাৰে বা ৰিচেছিভ কেৰেক্টাৰ হ'ব পাৰে। ঠিক সেইদৰে ছেক্স ক্ৰম'জমত ডমিনেণ্ট বা ৰিচেছিভ হ'ব পাৰে। তেতিয়া এই কেৰেক্টাৰবিলাক সাধাৰণতে কেনেকৈ ইনহেৰিট হয়, তাত কিছুমান এজাম্পশ্যন আছে, হাউ দে আৰ ইনহেৰিটিং। চ' অট'জমেল ডমিনেণ্ট কেৰেক্টাৰ, autosomal recessive character, sex-linked dominant character, sex-linked recessive character. So how they are inheriting in the family?
So they are having some assumption. If you know about that assumption, then it will be easy to study about the inheritance of character in the pedigree chart. So pedigree chart তুমি চাই পেলাই এইটো dominant character inherit হৈছে নে recessive character inherit হৈছে চাৰ্টখন চাবৰ কাৰণে চাৰ্টখন বুজিবৰ কাৰণে তোমাৰ কিছুমান বস্তু কনসেপ্ট আগৰ পৰা থাকিব লাগে এটা ধৰি লোৱা প্ৰথম এটা মই দিওঁ এটো তোমালোকৰ কিতাপত নাথাকে সাধাৰণতে autosomal dominant character autosomal dominant character autosomal dominant character যদি হয় autosomal থকা এটা dominant character they seldom skip one generation they seldom skip a generation কেতিয়াবা কাটছিট হে এটা জেনেৰেশ্যন স্কিপ কৰিব পাৰে মানে এটা জেনেৰেশ্যন নেদেখুৱাব পাৰে তাৰমানে এইটোৰ পৰা কি বুজিম আমি যে ডমিনেণ্ট কেৰেক্টাৰ যদি হয় অট'জমত থকা ডমিনেণ্ট কেৰেক্টাৰ পেৰেণ্টছত যদি আছে নেক্সট জেনেৰেশ্যনৰ কাৰোবাৰ নহয় কাৰোবাৰ থাকিব চ' জেনেৰেশ্যন আফটাৰ জেনেৰেশ্যন সেই কেৰেক্টাৰটো আমি কাৰোবাৰ নহয় কাৰোবাৰ ভিতৰত দেখি পাম কেতিয়াবা কাটছিট হে কেৰেক্টাৰটো শ্ব' নহ'ব পাৰে seldom skip one generation যে এটা জেনেৰেশ্যন স্কিপ কৰি যাব পাৰে নেদেখুৱাকৈ থাকিব পাৰে গতিকে আমি পেডিগ্ৰী চাৰ্টখন চাওঁতে টেবুলখন চাওঁতে আমি সেই বস্তুটো আৰম্ভণিৰ পৰা বুজি চাম যে তেনেকুৱা হৈছে নেকি ছেকেণ্ড এটা এজাম্পশ্যন অট'জমেল ৰিচেছিভ কেৰেক্টাৰ autosomal recessive character may skip a generation. It may skip a generation. যদি রিসেসিভ ক্যারেক্টার হয় তেতিয়াহ'লে সি দেখা যায় যে সাধাৰণতে এটা জেনেৰেশ্যন স্কিপ কৰি যায় ইট মে স্কিপ ওৱান জেনেৰেশ্যন ইউজুৱেলি সাধাৰণতে এটা জেনেৰেশ্যন স্কিপ কৰে এটা জেনেৰেশ্যন স্কিপ কৰি যায় যদি আমি পেৰেণ্টত আছে অস্প্ৰিঙত হয়তো কাৰো দেখা নাই আকৌ নেক্সট জেনেৰেশ্যন আহি গৈছে চ' তেনেকুৱা ধৰণৰ দেখিম আমি পেডিগ্ৰী চাৰ্টখন দেখিলেই গম পাম পেৰেণ্টছত যদি আছে কেৰেক্টাৰটো কিন্তু ফাৰ্ষ্ট জেনেৰেশ্যনৰ কাৰো নাই কিন্তু আকৌ নেক্সট জেনেৰেশ্যনত আহি গৈছে গতিকে আমি পেডিগ্ৰী চাৰ্টখন চাওঁতে আমি সেই কথাটো চাম স্কিপ কৰিছে নেকি স্কিপ কৰিলে আমি মনত সেইটো ভাবিম যে এইটো এটা অট'জমেল ৰিচেছিভ কেৰেক্টাৰ হ'ব পাৰে এনালাইচিছ কৰিব লাগিব ন ডাউট কিন্তু এইটো এটা সাধাৰণ ধাৰণা থাৰ্ড আছে সেক্স লিংক ডমিনেণ্ট কেৰেক্টাৰ সেক্স লিংক ডমিনেণ্ট কেৰেক্টাৰ sex link dominant character common to the female female bilakot sex link dominant character bilak commonly dekha jay sex link dominant character jodi hoy female bilakot thake female jiman hoy ফিমেল বিলাকৰ ক্যাৰেক্টাৰটো আহিব ধৰা ইউজুৱেলি সেই ক্যাৰেক্টাৰ থাকিব সেইটো সেক্স লিংক ডমিনেণ্ট ক্যাৰেক্টাৰ ফৰ্থ এজাম্পচন সেক্স লিংকড ৰিচেছিভ ক্যাৰেক্টাৰ সেক্স লিংক ৰিচেছিভ ক্যাৰেক্টাৰ কমন টু দ্য মেল common to the male individual bilakot sex link recessive character bilak সাধাৰণতে কমন হয় তে ইয়াত sex link বুলি কোনটা আমি X ক্ৰোমোজোমত জড়িত থকা জিন বিলাকৰ কথা কৈছো X link genes আৰু এটা এজাম্পচন আছে Y link character Y ক্ৰোমোজোমত যদি ক্যাৰেক্টাৰটো থাকে জিনটো থাকে
Y-linked character inheriting from male to male, from male to male, কাৰণ Y ক্ৰমোজোম অকল মেলত থাকে, so Y লিংক কেৰেক্টাৰ কেৱল মেলতহে থাকিব, Y লিংক কেৰেক্টাৰ ফিমেললৈ নাযায়, Y ক্ৰমোজোমত থকা জিন কেতিয়াও ফিমেললৈ নাযায়, গতিকে Y ক্ৰমোজোমৰ কেৰেক্টাৰ সদায় মেলৰ পৰা মেললৈ যাব। এইকেইটা হৈছে জেনেৰেল এজাম্পশ্যন হাউ দ্য মেণ্ডেলিয়ান কেৰেক্টাৰ ইনহেৰিটিং ইন দ্য হিউমেন বিং অৰ ইন আৱাৰ এনিমেলছ। ডমিনেণ্ট কেৰেক্টাৰ হ'লে কেনেকৈ যাব, ৰিচেছিভ কেৰেক্টাৰ হ'লে কেনেকৈ যাব, এইকেইটা বস্তু যদি আমাৰ মনত থাকে তেতিয়াহ'লে আমি পেডিগ্ৰী টেবুল এখন যেতিয়া পাম তাত আমি অলপ এনালাইচিছ কৰাত সুবিধা হ'ব। চ' এইকেইটা বস্তু ট্ৰাই টু ৰিমেম্বাৰ অলৱেজ, এইকেইটা বস্তু তুমি মনত ৰাখিবলৈ চেষ্টা কৰিবা, ঠিক আছে। চ' নাও টাইপছ অফ ইনহেৰিটেঞ্চ ইয়াত লিখিছোঁ, দ্য অট'জ'মেল ডমিনেণ্ট ট্ৰেইট usually appears in both sexes with equal frequency. Both sexes transmit the trait to their offspring. The মেলতে থাকক বা ডমিনেণ্ট ৰিচেছিভিটিও থাকক, যদি অট'জ'মেল কেৰেক্টাৰ ডমিনেণ্ট কেৰেক্টাৰ তেতিয়াহ'লে নেক্সট জেনেৰেশ্যন চবলৈকে সি যাব পাৰে, মেলৰ পৰা ফিমেললৈ যাব পাৰে, মেলৰ পৰা মেললৈও যাব পাৰে, কথা নাই। অ'কে, চ' এইখিনি কথা কৈছে যে ইউজুৱেলি এপিয়াৰ্ছ ইন both sexes, চ' ডমিনেণ্ট কেৰেক্টাৰ হ'লে মেল ফিমেল দুইটাতে এক্সপ্ৰেছ হ'ব পাৰে, এণ্ড both sexes transmit the trait to their offspring, চ' দুইটাই তেহেঁতৰ নেক্সট জেনেৰেশ্যনলৈ ইনহেৰিট কৰিব পাৰে। ডজ নট স্কিপ জেনেৰেশ্যন, মই কৈ দিলোঁ এইটো যে অট'জ'মেল ডমিনেণ্ট কেৰেক্টাৰ সাধাৰণতে জেনেৰেশ্যন স্কিপ নকৰে, চেলডম স্কিপ, কেতিয়াবা কাটচিতহে স্কিপ কৰি যাব পাৰে। দেন when one parent is affected, that may be heterozygous condition হ'লে dominant character express হ'ব, homozygous হ'লেও express হ'ব, and the other parent is unaffected, approximately half of the offspring will be affected. যে এটা পেৰেণ্ট যদি এফেক্টেড হয়, এটা ডমিনেণ্ট অট'জ'মেল কেৰেক্টাৰ তাত আছে, অট'জ'মেল ডমিনেণ্ট কেৰেক্টাৰ তাত আছে, আনটো পেৰেণ্ট এফেক্টেড নহয় ধৰি লোৱা, তেতিয়া নেক্সট জেনেৰেশ্যনত হাফ অফ দ্য ইণ্ডিভিজুৱেল উইল বি এফেক্টেড, নেক্সট জেনেৰেশ্যনৰ হাফ অফ দ্য ইণ্ডিভিজুৱেলত সেই কেৰেক্টাৰটো দেখিবলৈ পোৱা যাব। এনেকুৱা কথা আছে, মই দেখাই দিছোঁ ইয়াতে যে এটা মেল ইণ্ডিভিজুৱেল আৰু এটা ফিমেল, ইয়াৰ ভিতৰতে ধৰি লোৱা কেৰেক্টাৰটো মেলত আছে, মেলত এই কেৰেক্টাৰটো আছে, আমি শ্বেডিং কৰি দিছোঁ, ডাৰ্ক শ্বেডিং কৰি দিছোঁ, মেলটোৰ কেৰেক্টাৰটো আছে, ঠিক আছে। এতিয়া ইয়াৰ পৰা যেতিয়া নেক্সট জেনেৰেশ্যনলৈ যাব, নেক্সট জেনেৰেশ্যন ধৰি লোৱা এটা মেল আছে আৰু এটা মেল আছে, ধৰি লোৱা ফিমেলো আছে, তেনেকৈ ধৰি লোৱা দুটা লৈছোঁ, চ' হাফ অফ দ্য ইণ্ডিভিজুৱেল ধৰি লোৱা এটা মেল এটা ফিমেল, হাফ অফ দ্য ইণ্ডিভিজুৱেল উইল বি এফেক্টেড বাই ডেট কেৰেক্টাৰ। এইটো হেটাৰজাইগাছ যদি হয়, ধৰি লওক ইয়াত এনেকুৱা দিছোঁ কম্বিনেশ্যন কেপিটেল এ স্মল এ, জিন এটা কেপিটেল এ ডমিনেণ্ট, এইটো এটা কেৰেক্টাৰ আছে, ইট পজেছ ওৱান কেৰেক্টাৰ, ডমিনেণ্ট কেৰেক্টাৰ অট'জমত আছে, এইটো ইণ্ডিভিজুৱেলত ধৰি লোৱা দুইটা স্মল এ আছে, এফেক্টেড নহয়, এইটো ডমিনেণ্ট জিনটোৱে কেৰেক্টাৰটো শ্ব' কৰিছে। তো নেক্সট জেনেৰেশ্যন কি হ'ব, কেপিটেল এ স্মল এ, এইটো ধৰি লোৱা স্মল এ আহিলে, এইটো কেপিটেল এ স্মল এ আহিলে, আকৌ স্মল এ কেপিটেল এ স্মল এ অহাৰ থাকিব চান্স থাকিব। চ' তেনেকুৱা ধৰণৰ কম্বিনেশ্যন হ'ব পাৰে। গতিকে সাধাৰণতে ডমিনেণ্ট কেৰেক্টাৰ হ'লে, ডমিনেণ্ট কেৰেক্টাৰ যদি মেলত থাকে বা ফিমেলত থাকে হেটাৰজাইগাছ কণ্ডিশ্যনত, আৰু এইটো যদি নৰ্মেল হয় তেতিয়াহ'লে ডেট অন এক্সপ্ৰেছিং ইন দ্য হাফ অফ দ্য ইণ্ডিভিজুৱেল। So one person asking, so what is the difference between
homozygous and heterozygous gamete. Homozygous gamete, heterozygous gamete. Actually, in gamete, we cannot say homozygous or heterozygous. Gamete is haploid. Gamete is haploid. Eti ami jeta kau homozygous. Etu homozygous combination. Genes are present in paired condition. That is one individual, diploid individual. Eti ami homozygous শব্দটো আমি ইন্ডিভিজুৱেলৰ ক্ষেত্ৰত কওঁ যে এইটো জিনৰ কাৰণে ইন্ডিভিজুৱেলটো homozygous. কিন্তু যেতিয়া ইয়াৰ গেমেট পেয়াৰ হ'ব, গেমেটতো এটা জিনে যাব, এটা পেয়াৰৰ পৰা এটা জিনে যাব। এতিয়া ইয়াৰ পৰা যেতিয়া গেমেট পেয়াৰ হ'ব, গেমেটত কেৱল কেপিটেল এ আছিল, এতিয়া তাক আমি homozygous বুলি ক'ম নেকি? চ' গেমেটত homozygous heterozygous নাহে, ইণ্ডিভিজুৱেলত এটা ইণ্ডিভিজুৱেল যিটোক আমি ডিপ্লইড বুলি কওঁ, তাতে আমি homozygous heterozygous লিখোঁ। যেনেকৈ এতিয়া কেপিটেল এ স্মল এ, এইটো heterozygous ইণ্ডিভিজুৱেল। ইয়াৰ গেমেট দুই ধৰণৰ হ'ব, এটা গেমেট হ'ব কেপিটেল এ, আনটো গেমেট হ'ব স্মল এ। গেমেট যেতিয়া হয় এযোৰ জিনৰ এটা জিনে থাকে তাত, গতিকে তাত আমি homozygous heterozygous কিয় ইউজ কৰিম? এটা ইণ্ডিভিজুৱেলৰ যেতিয়া আমি কওঁ তেতিয়া homozygous heterozygous শব্দটো ইউজ কৰোঁ জিনৰ কম্বিনেশ্যনটো চাই। যদি গেমেট হয় তেতিয়া আমি homozygous heterozygous শব্দটো ইউজ নকৰোঁ। So I think you are getting my point. So Luhit Hazarika, you are asking about this one. So okay. So individualot আমি homozygous heterozygous বুলি ক'ব পাৰোঁ, কিন্তু গেমেটত আমি homozygous heterozygous নহওঁ। সেইকাৰণে law of segregationত কৈছে it is the purity of gamete. Gametes are always pure in respect of gene, কাৰণ এটা জিনৰ এটা এলিলহে থাকিব তাত, যিটোৱে থাকক ডমিনেণ্টে থাকক বা ৰিচেছিভ থাকক সি পিয়'ৰ। গতিকে তাত আমি homozygous heterozygous শব্দটো ইউজ নকৰোঁ। ঠিক আছে? দেন okay. Now we will go to the next. Here one dominant character inheritance that one showing in the family. How a dominant character inheriting in the family? এটা পেডিগ্ৰী খন চালে আমি পেডিগ্ৰী টেবুল এখন দিছে, এইটো যে ডমিনেণ্ট বা ৰিচেছিভ আমি কেনেকৈ গম পাম? চ' এইটো এটা ধৰি লোৱা এইটো পেৰেণ্টেল জেনেৰেশ্যন, এইটো ফাৰ্ষ্ট জেনেৰেশ্যন পেৰেণ্টেল, এইখিনি ছেকেণ্ড জেনেৰেশ্যন, এইখিনি থাৰ্ড জেনেৰেশ্যন, এইটো থাৰ্ড জেনেৰেশ্যন হ'ব, এইখিনিও থাৰ্ড জেনেৰেশ্যন, অকণমান দূৰত দেখুওৱা হৈছে কিন্তু থাৰ্ড জেনেৰেশ্যন, এইখিনি থাৰ্ড জেনেৰেশ্যন দুইভাগে। এতিয়া তুমি চোৱা ইয়াত কেৰেক্টাৰ এটা পেৰেণ্টত আছে, পেৰেণ্টবিলাকক প্ৰ'বেন বুলি কোৱা হয়, প্ৰপ'জিটাছ বা প্ৰপ'জিটা দুটা শব্দ ইউজ কৰা হয়। মেলক সুধিলে প্ৰপ'জিটাছ বুলি কয়, প্ৰপ'জিটাছ শব্দ বুলি এটা ৱৰ্ড এটা আছে, প্ৰপ'জিটাছ, প্ৰপ'জিটাছ মেলটোক বুজায়, মেল পেৰেণ্ট, আৰু ফিমেলটোক কোৱা হয় প্ৰপ'জিটা, প্ৰপ'জিটা ফিমেলটোক বুজায়। এইটো ফিমেল প্ৰপ'জিটা, এইটো মেলটোক কোৱা হয় প্ৰপ'জিটাছ। প্ৰ'বেন বুলি কোৱা হয় যিটো পেৰেণ্টৰ পৰা য'ৰ পৰা পেডিগ্ৰীটো ষ্টাৰ্ট হৈছে, যাৰ পৰা পেডিগ্ৰীটো ষ্টাৰ্ট হৈছে সেইকেইটাক প্ৰপ'জিটাছ বা প্ৰপ'জিটা এনেকৈ ইউজ কৰা হয়, প্ৰ'বেন। এতিয়া চোৱা এই ফিমেল ইণ্ডিভিজুৱেলটোত কেৰেক্টাৰটো আছে, মেলত নাই। নেক্সট জেনেৰেশ্যনত যদি আমি চাওঁ, নেক্সট জেনেৰেশ্যন এই কাপলটোৰ নেক্সট জেনেৰেশ্যনৰ অপশ্যনকেইটা হৈছে এইটো 1 নম্বৰ, এইটো 2 নম্বৰ, এইটো 3 নম্বৰ, এইটো 4 নম্বৰ। এইটো পেৰেণ্টৰ অপশ্যন এই 4টা। এই 4টা অপশ্যনত তুমি চোৱা এটা মেল এটা ফিমেল এফেক্টেড হৈ আছে। যেতিয়া ফিমেল এটাৰ পৰা নেক্সট জেনেৰেশ্যনৰ মেল ফিমেল দুইটাতে কেৰেক্টাৰ যায়, তেতিয়া আমি এটা কথা বুজি পাব লাগিব, সেই কেৰেক্টাৰটো ডেফিনেটলি এটা ডমিনেণ্ট কেৰেক্টাৰ হ'ব লাগিব, ডমিনেণ্ট কেৰেক্টাৰ হ'ব লাগিব। চ' মেল ফিমেল দুইটাতে গৈছে আৰু ইকুৱেলি গৈছে যোৱাত, মেল ফিমেল দুইটাতে সমানেই যোৱা নিচিনা হৈছে, তাৰমানে 50% এফেক্টেড হৈছে, 50% আনএফেক্টেড।
তাৰপিছত আকৌ নেক্সট জেনেৰেশ্যন চোৱা এইটো ইণ্ডিভিজুৱেল 3 নম্বৰ ইণ্ডিভিজুৱেলটো নাই তাৰ লগত বেলেগ এটা ফেমিলিৰ ফিমেলৰ মেৰিয়েজ হৈছে এইটো বেলেগ ফেমিলিৰ পৰা আহিছে সেইকাৰণে আমি ইয়াত নাম্বাৰ দিয়া নাই এইটো বেলেগ ফেমিলি ফিমেল এটা ক্ৰছ হৈছে নেক্সট জেনেৰেশ্যন কাৰো নাই নেক্সট জেনেৰেশ্যন ইয়াত কাৰো নাই যদি পেৰেণ্টত থাকিলেহেঁতেন তেতিয়াহ'লে নেক্সট জেনেৰেশ্যন কাৰোবাৰ নহয় কাৰোবাৰ আহিলেহেঁতেন যদি আমি এই ইণ্ডিভিজুৱেলটোৰ লগত 2 নম্বৰ ইণ্ডিভিজুৱেলটোৰ লগত বেলেগ ফিমেল এটা যদি ক্ৰছ কৰি দিওঁ তেতিয়া নেক্সট জেনেৰেশ্যনত আহিব কাৰোবাৰ নহয় কাৰোবাৰ আহিব এতিয়া এইটোত তেনেকৈ ফিমেলটোত আছে মেলটোত নাই নেক্সট জেনেৰেশ্যনত আহিছে এতিয়া আমি যদি চাওঁ যে পেৰেণ্টত আছে তেহেঁতৰ অফস্প্ৰিঙত আছে আকৌ এইটো পেৰেণ্টত আছে নেক্সট অফস্প্ৰিঙত আছে যদি বোলে এই পেৰেণ্টত থকা কেৰেক্টাৰ নেক্সট অফস্প্ৰিং কাৰো নাই আকৌ নেক্সট জেনেৰেশ্যনত আহে তেতিয়াহ'লে এইটো ৰিচেছিভ কেৰেক্টাৰ আহিব পাৰে কিন্তু ইয়াত জেনেৰেশ্যন স্কিপ কৰা নাই চ' জেনেৰেশ্যন স্কিপ কৰা নাই কাৰণে আমি ক'ম এইটো ডমিনেণ্ট কেৰেক্টাৰ এণ্ড ডেট ইজ এ অট'জমেল ডমিনেণ্ট অট'জমেল ডমিনেণ্ট এইকাৰণে কৈছোঁ যে মেল ফিমেল দুইটাতে আহিছে ছেক্সলিং ডমিনেণ্ট হ'লে অকণমান বেলেগ হ'ব ছেক্সলিং ডমিনেণ্ট হ'লে সাধাৰণতে ফিমেলবিলাকত বেছিকৈ দেখা যায় মেলবিলাকত কমকৈ দেখা যায় গতিকে এই কথাবিলাক আমি এনালাইচিছ কৰিলে আমি গম পাওঁ যে কেৰেক্টাৰটো কি আৰু ইয়াত আমি যদি জিনোটাইপ লিখোঁ জিনোটাইপ কেনেকুৱা হ'ব পাৰে এই পেৰেণ্টৰ জিনোটাইপ কেনেকুৱা হ'ব পাৰে এইটো যদি homozygous ডমিনেণ্ট হয় homozygous ডমিনেণ্ট যদি হয় এইটো যদি homozygous ৰিচেছিভ হয় তেতিয়াহ'লে চববিলাক হৈ যাব চাবা এইটো যদি homozygous ডমিনেণ্ট এইটো যদি heterozygous কি homozygous ৰিচেছিভ হয় তেতিয়াহ'লে চাৰিওটা ইণ্ডিভিজুৱেলতে কেৰেক্টাৰ আহি যাব all that 4 offspring of this parent having the character কিন্তু এতিয়া চাৰিটা ইণ্ডিভিজুৱেলৰ ভিতৰত দুটাত আহিছে দুটাত নাই so this character should be present in heterozygous condition that is the genotype of the parent এতিয়া ইয়াৰ মাজত এইকেইটা ক্ৰছ কৰিলে এইটোত কি আহিব স্মল a কম্বিনেশ্যন এইটোত আহিব কেপিটেল A স্মল a এইটোত আকৌ স্মল a ঠিক সেইদৰে এইটো কেপিটেল A স্মল a এইটো হ'ব স্মল a so if you cross them then here again we will get capital A small a this one small a this one small a like this if the character is dominant character and parent is heterozygous then pedigree chart is completed this way so in exam the question asking from the chart what kind of character is inheriting কেনেকুৱা ধৰণৰ কেৰেক্টাৰ ইনহেৰিট হৈছে সেইটো কথা সুধিব তোমাক এণ্ড হোৱাট উইল বি দ্য জিনোটাইপ অফ দ্য পেৰেণ্টছ জিনোটাইপ অফ দ্য অফস্প্ৰিংবিলাকৰ কোনটো কি জিনোটাইপ হ'ব পাৰে কেতিয়াবা নাম্বাৰ দি পেলাই সুধিব যে কাৰ জিনোটাইপ কি চ' দুই ধৰণৰ কুৱেশ্যন আহে কি ধৰণৰ কেৰেক্টাৰ ইনহেৰিট হৈছে আৰু পেৰেণ্টছৰ জিনোটাইপ বা অফস্প্ৰিংবিলাকৰ জিনোটাইপ কি হ'ব সেই বস্তুটো এইটো এটা আমি ডমিনেণ্ট কেৰেক্টাৰ কেনেকৈ ইনহেৰিট হয় তাৰ পেডিগ্ৰী চাৰ্টটো দিছোঁ আৰু মই কিতাপত থকা চাৰ্টকেইখনেই লৈছোঁ কাৰণ তোমালোকক বেলেগ চাৰ্ট নিদিয়ে সাধাৰণতে মই দেখাই দিম বাৰু দুই এখন এক্সট্ৰা চাৰ্টো কেতিয়াবা দেখাই দিম নিজে বনাই কৰিব পাৰি এইবিলাক কিন্তু কিতাপত থকা চাৰ্টেই তোমাক দিছোঁ নেক্সট আহিছে অট'জমেল ৰিচেছিভ ট্ৰেইট তে ৰিচেছিভ ট্ৰেইট কেনেকুৱা হৈছে টেন্স টু স্কিপ জেনেৰেশ্যন যে এটা জেনেৰেশ্যন স্কিপ কৰি যাব বিচাৰে এফেক্টেড অফস্প্ৰিং আৰ ইউজুৱেলি বৰ্ণ টু আনএফেক্টেড পেৰেণ্টছ পেৰেণ্টত নাইকিয়া কিন্তু অফস্প্ৰিঙত আহিছে পেৰেণ্টছ দুইটাই আনএফেক্টেড কিন্তু অফস্প্ৰিঙত আহিছে তেনেকুৱা হয় when both parents are heterozygous approximately 1/4 of the offspring will be affected যদি দুইটা পেৰেণ্ট heterozygous থাকে ধৰি লওক কেপিটেল A স্মল a heterozygous but unaffected তেতিয়া ইয়াৰ মাজত যেতিয়া ক্ৰছ হ'ব অফস্প্ৰিংবিলাক কেনেকুৱা হ'ব পাৰে যে ধৰি আমি ইয়াত চাৰিটা অফস্প্ৰিং পাওঁ কোনোবাই তাত কৈ পেলাই আমি স্মল a পাব পাৰোঁ এমং দ্য 4 1 so 1/4 of the offspring may be affected so তেনেকুৱা ধৰণৰ অহাৰ চান্স থাকে
appears more frequently among the children of consanguineous. Consanguineous means the marriage among the siblings. এনেকুৱা ৰিচেছিভ কেৰেক্টাৰ সাধাৰণতে ব্ৰাদাৰ সিস্টাৰ মেৰিয়েজত বেছিকৈ হোৱা দেখা যায় ওকে সো এইকেইটা পইণ্ট ইয়াত আমি এক্সাম্পল ইয়াত দেখাইছে এটা ক্ৰছ দেখাইছে যে পেৰেণ্টছত নাই ইট ইজ দ্য পেৰেণ্ট proven but they are having no character but in their offspring of this parent number 1 number 2 number 3 4 5 so they are offspring having this character and this character present in both male and female দুইটাতে আছে সো মেল ফিমেল দুইটাতে থাকিলে মেল ফিমেল দুইটাতে যদি থাকে তেতিয়াহ'লে এইটো অট'জমেল ৰিচেছিভ কেৰেক্টাৰ হ'ব যদি বোলে পেৰেণ্টত নাই কেৱল নেক্সট জেনেৰেশ্যনৰ মেলত আহিছে তেতিয়াহ'লে ছেক্সলিংক ৰিচেছিভ হ'ব পাৰে কিন্তু মেল ফিমেল দুইটাতে আছে মানে কেৰেক্টাৰটো অট'জমেল ৰিচেছিভ হ'ব এতিয়া অট'জমেল ৰিচেছিভ হ'লে কেৰেক্টাৰটো এতিয়া পেৰেণ্টছৰ কি ধৰণে আছিল পেৰেণ্টৰ জিনোটাইপ কি হ'ব এইটোত কেপিটেল এ স্মল এ এইটোতো কেপিটেল এ স্মল এ এইটোত এতিয়া কেপিটেল এ স্মল এ আহিব লাগিব বা কেপিটেল এও হ'ব পাৰে তেতিয়াও আনএফেক্টেড এইটোত কেৰেক্টাৰটো আছে স্মল এ হোমোজাইগাছ ৰিচেছিভ দিছ মে বি কেপিটেল এ স্মল এ অৰ মে বি কেপিটেল এ কিন্তু ইয়াত আমি কেপিটেল এ পাম জানো কাৰণ ইয়াত নেক্সট অপশ্যনত আছে গতিকে আমি এইটো ইয়াত নাপাওঁ কেপিটেল এ স্মল এ হ'ব লাগিব কাৰণ নেক্সট জেনেৰেশ্যনত আছে আকৌ দিছ ওৱান এফেক্টেড স্মল এ দিছ মে বি কেপিটেল এ স্মল এ অৰ মে বি কেপিটেল এ চ' ইয়াৰ অপশ্যনত যদি চাওঁ ইয়াত অপশ্যনত এটাত আছে তাৰমানে এইটো হিটাৰ জেগা হ'ব লাগিব ইয়াত স্মল এ আহিব পাৰে কেপিটেল এ স্মল এ বা কেপিটেল এ অৰ কেপিটেল এ স্মল এ চ' ডেট মে বি অলছ' capital A or maybe capital A small a. These are the possibility. How the recessive autosomal character inheriting. So গতিকে আমি টেবুলখন চাই সেই বস্তুটো আমি বুজি পাব লাগিব সো এইকেইটা এক্সাম্পল তোমালোকক দিলোঁ আজি সো উইথ দিছ ফৰ টুডে উই আৰ কমপ্লিটিং দ্য ক্লাছ দ্য টু থিংছ আই এম গিভিং হিয়াৰ পলিজেনিক ট্ৰেইট আৰু পেডিগ্ৰী এনালাইচিছ পেডিগ্ৰী এনালাইচিছৰ বহুত কুৱেশ্যন আছে বহুত টেবুল আছে কৰি থাকিলে শেষ নহয় গতিকে আই উইল ট্ৰাই টু give you some table later on, try to discuss about that one again. So within this time period we are doing that much. So thank you all, and if you are having any doubt regarding that, you can send the message and try to subscribe our channel, try to share the channel. So তেতিয়া আমাৰ বস্তুটোৰ সাকসেস হ'ব বুলি আমি ভাবো. Thank you.